মই যদি আপোনাক সোধোঁ যে আন্দোলনকৈ আপোনাৰ লাভ কি হ'ল আৰু তেখেতলোকে গণতান্ত্ৰিক বা সংবিধানক সংবিধানে তেওঁলোকে শ্ৰদ্ধা কৰে তেখেতলোকে ৰাজনীতি দল খুলিবও পাৰে নতুন ৰাজনৈতিক দল গঠন হ'ল অসম জাতীয় পৰিষদ অসম জাতীয় পৰিষদৰ পৰা যদি আপোনালৈ অফাৰ আহে আপুনি গ্ৰহণ কৰিবনে ৰাহুল চেট্টী জাতীয়তাবাদৰ নাম লৈ নতুন ৰাজনৈতিক দল গঠন কৰি নিজকে মন্ত্ৰী বিধায়ক হোৱাৰ সপোন ৰচিছে অসম চুক্তি কাৰ্যকৰীকৰণৰ বাবে যদি আন্দোলনটো কৰি যায় কিবা ভুল হ'ব নেকি যদিহে যুদ্ধ জয় কৰিবলগীয়া সেনাপতিজন শক্তিশালী হ'ব লাগিব নমস্কাৰ ঈশান নিউজৰ বিশেষ অনুষ্ঠান যুৱ মনলৈ স্বাগতম জনাই ষ্টুডিঅ'ত মই নেত্ৰজিৎ বৰা প্ৰিয় দৰ্শক পূৰ্বৰ যুৱ মনৰ তুলনাত আজিৰ যুৱ মন কিছু পৃথক এইকাৰণে পৃথক আজিৰ যুৱ মনত আমি তিনিগৰাকী বিশেষ অতিথিক আমন্ত্ৰণ জনাই আনিছোঁ কা আন্দোলনৰ সময়ত প্ৰতিনিধিত্ব কৰি ছাত্ৰ সমাজক প্ৰতিনিধিত্ব কৰি অসমৰ আগশাৰী তিনিখন বিশ্ববিদ্যালয় প্ৰধানত আন্দোলনত ভূমিকা গ্ৰহণ কৰিছিল তাৰ ভিতৰত আছিল কটন বিশ্ববিদ্যালয় গুৱাহাটী বিশ্ববিদ্যালয় আৰু ডিব্ৰুগড় বিশ্ববিদ্যালয় আজি তিনিওখন বিশ্ববিদ্যালয়ৰ ছাত্ৰ একতা সভাৰ তিনিগৰাকী প্ৰতিনিধি আমাৰ মাজত উপস্থিত আছে আৰু অসমৰ সাংবাদিকতাৰ জগতত হয়তো প্ৰথমবাৰৰ কাৰণে এই তিনিওজন ছাত্ৰ প্ৰতিনিধি একেলগে ষ্টুডিঅ'ত অতিথি হৈছে আমি প্ৰথমতে আটাইকেইগৰাকীকে স্বাগতম জনাইছোঁ আৰু প্ৰথমতে চিনাকি কৰাই দিব বিচাৰিছোঁ আমাৰ লগত উপস্থিত আছে গুৱাহাটী বিশ্ববিদ্যালয়ৰ সাধাৰণ সম্পাদক মুন তালুকদাৰ নমস্কাৰ কটন বিশ্ববিদ্যালয় ছাত্ৰ একতা সভাৰ সভাপতি হীৰক পাটোৱাৰী আমাৰ লগত উপস্থিত আছে ডিব্ৰুগড় বিশ্ববিদ্যালয়ৰ সাধাৰণ সম্পাদক ৰাহুল চেট্টী আৰু এই তিনিওগৰাকী ছাত্ৰ প্ৰতিনিধি প্ৰথমবাৰৰ বাবে এনেদৰে ষ্টুডিঅ'ত অতিথি হৈছে এয়া অসমৰ সংবাদ জগতত প্ৰথমবাৰৰ কাৰণে আৰু এই তিনিগৰাকী যি ছাত্ৰ প্ৰতিনিধি সেই ছাত্ৰ প্ৰতিনিধি অসমবাসীৰ বাবে এটা চিনাকি মুখ সেই ছাত্ৰ প্ৰতিনিধিৰ পৰা আমি জানিম কোভিডৰ সংক্ৰমণৰ সময়ত তেওঁলোকৰ ভূমিকা কি আছিল যিহেতু ছাত্ৰ প্ৰতিনিধি আমি জানিম কা আন্দোলন বিফল হ'ল নেকি আমি জানিম নতুন ৰাজনৈতিক দলক লৈ কিভাৱে এইসকল ছাত্ৰ প্ৰতিনিধিয়ে প্ৰথমতে মই ৰাহুল চেট্টীৰ কাষলৈ আহিব বিচাৰিছোঁ আপোনালোকে বিভিন্ন সময়ত আন্দোলন কৰি আহিছে সক্ৰিয়ভাৱে আন্দোলন কৰা আমি দেখি আহিছোঁ কোভিডৰ ভয়াৱহতাৰ বাবেই বিগত প্ৰায় ছমাহ ধৰি বিশ্ববিদ্যালয় মহাবিদ্যালয় বিদ্যালয়সমূহ বন্ধ হৈ গ'ল আপোনালোক একো একোজন ছাত্ৰ প্ৰতিনিধি ছাত্ৰ ছাত্ৰীৰ বাবে আপোনালোকে এই সময়ছোৱাত কি কৰিলে নমস্কাৰ পোনপ্ৰথমতে ঈশান নিউজক অশেষ ধন্যবাদ জ্ঞাপন কৰিব বিচাৰিছোঁ যিহেতু আপোনালোকে আমাক তিনিখন বিশ্ববিদ্যালয় ছাত্ৰ সমাজৰ প্ৰতিনিধিসকলক একগোট কৰাই দিয়াৰ বাবে আৰু যেতিয়া কোভিডৰ মহামাৰী চলি আছিলে আৰু যোনটো সময়ত সমগ্ৰ লকডাউন চলি আছিলে সেই সময়ত প্ৰথম আটাইতকৈ বেছি ভুক্তভোগী হৈছিলে আমাৰ ছাত্ৰ ছাত্ৰীসকল আমাৰ ছাত্ৰ সমাজৰ বিভিন্ন মহাবিদ্যালয় বিশ্ববিদ্যালয় পৰ্যায়ৰ ছাত্ৰ ছাত্ৰীসকল আৰু সেই সময়ত ছাত্ৰ ছাত্ৰীসকলৰ সমস্যা অনুসৰি আমি অনলাইন পাঠদান যেতিয়া হৈ আছিলে তাক আমি বিৰোধিতা জনাবলগীয়া হৈছিলে আৰু যি পাঠদানৰ ক্ষেত্ৰত আমি গুপ্ত শাখা লৈছিলোঁ আৰু তাৰ উপৰিও আমি ডিব্ৰুগড় বিশ্ববিদ্যালয়ত বহুতখিনি ছাত্ৰ ছাত্ৰীসকলক আমি অনুৰোধ জনাইছিলোঁ যে যোনে যিধৰণে পাৰে নিজৰ অঞ্চলৰ ছাত্ৰ ছাত্ৰীসকলক একগোট কৰাই নিজৰ জনাকৈ তেওঁলোকক কোচিং দিবলৈ ব্যৱস্থা কৰক বা টিউশ্যন কৰাই দিবৰ কাৰণে যত্ন কৰক বুলি কৈছিলোঁ আৰু তাৰ উপৰিও যেতিয়া লকডাউন চলি আছিলে তেতিয়া বহুতখিনি আমাৰ ছাত্ৰ ছাত্ৰীসকল যিসকলে অসমৰ বাহিৰৰ বহিৰাগত আমাৰ অঞ্চলত আছিলে বেলেগ বেলেগ ষ্টেটসমূহত আছিলে তেখেতসকলক আমি কেনেকৈ উভতাই তাৰ কাৰণে আমি আগভাগ লৈছিলোঁ আৰু এই সময়ত আমি ডিজিটেলাইজ টুইটাৰে হওক বা ইমেইল জৰিয়তে আমি যোগাযোগ কৰি অসম চৰকাৰক যোগাযোগ তেওঁলোকক আমি অসমলৈ আনিবৰ কাৰণে ভূমিকা পালন কৰিছিলোঁ তাৰ উপৰিও আমি বিভিন্ন ঠাইতে মানুহবোৰক এই কোভিড টেণ্ড সজাগতা সভা কৰিছিলোঁ আৰু বিভিন্ন ইছ ছাত্ৰ ব্যক্তিসকল লগ কৰি মেলি কেনেকৈ আমি নিজকে বচাই থ'ব পাৰোঁ কেনেকৈ এখন সমাজৰ লগত আমি কৰোণা মহামাৰী বাচিব পাৰোঁ তাৰ কাৰণে আমি বিভিন্ন পদক্ষেপ লৈ মানুহবোৰক সকলো সমাজক এটা অৱগত সৃষ্টি কৰিছিলোঁ ছাত্ৰ সমাজৰ বা ছাত্ৰ সন্থাৰ কথাটো যদি আনে তেতিয়াহ'লে তেওঁলোকৰ যি অৱদান বা তেওঁলোকৰ যি ভূমিকা সেয়া সঠিক আছিলে ছাত্ৰ সমাজে যিমানখিনি যি পাৰিব কৰিবলগীয়া আছে যে তেওঁলোকৰ যিখিনি কৰণীয় আছিলে তেওঁলোকৰ যি সামৰ্থক আছে তেওঁলোকে নিশ্চয় কৰিছিলে আৰু তাৰ কাৰণে মই ডিব্ৰুগড় বিশ্ববিদ্যালয়ৰ বিৰক্ত ছাত্ৰ সমাজ তথা ডিব্ৰুগড় বিশ্ব আধীন থকা প্ৰত্যেকগৰাকী ছাত্ৰ ছাত্ৰীক অশেষ ধন্যবাদ জ্ঞাপন কৰিব বিচাৰিছোঁ আৰু ছাত্ৰ ছাত্ৰীক যিখিনি পাৰে তেওঁলোকে প্ৰতিটো ইষ্টৰ প্ৰতিটো মুহূৰ্ত কৰিছিলে আৰু তেখেতে যিমানখিনি পাৰে এই অনুদান তেওঁলোকে আগবঢ়াইছিলে আৰু মই ভাবোঁ মই ছাত্ৰ ছাত্ৰীসকলে যি তেখেতলৈ আগভাগ লৈছিলে তাক লৈ মই সম্পূৰ্ণ সন্তুষ্টি আছোঁ মই মুন তালুকদাৰ কাষলৈ আহিব বিচাৰিছোঁ সদৌ অসম ছাত্ৰ সন্থা বিভিন্ন সময়ত কৈ আহে তেওঁলোকৰ ৰাজনৈতিক সংগঠন সদৌ অসম ছাত্ৰ সন্থাই কৈ আহে তেওঁলোকে ছাত্ৰ সমাজৰ বাবে মাত মাতিছে যিদৰে তেওঁলোকে আন্দোলনত সক্ৰিয়ভাৱে অংশগ্ৰহণ কৰে তেওঁলোকে কোভিডৰ ভয়াৱহতাৰ সময়ত ছাত্ৰ ছাত্ৰীৰ প্ৰতি যিদৰে মাত মাতিব লাগিছিল তেনেদৰে মাত মাতিছেনে নে আন্দোলনেই কেৱল তেওঁলোকৰ উদ্দেশ্য কিভাবে ধন্যবাদ ঈশান নিউজক এই অনুষ্ঠানটো আয়োজন কৰাৰ বাবে প্ৰথম কথা মই অলপমান যিটো আপুনি কৈছে যে ছাত্ৰ সমাজৰ ভূমিকা তাৰ পৰা মই আহিব বিচাৰিম যিহেতু ছমাহ ধৰি মহাবিদ্যালয় বিশ্ববিদ্যালয় শিক্ষানুষ্ঠানসমূহ বন্ধ তাৰ ক্ষেত্ৰত ছাত্ৰ সমাজ বা ছাত্ৰ প্ৰতিনিধিসকলে যথেষ্টখিনি কৰিছে বা আমিও যিমানখিনি পাৰোঁ চেষ্টা কৰিছোঁ 100% সফল নহয় কাৰণ যিহেতু মাৰ্চ মাহৰ মাজৰ পৰা বন্ধ দিলে
তাৰ পিছতে বিশ্ববিদ্যালয় অনুদান আয়োগে UGCয়ে কিছুমান হতাহাৰী সিদ্ধান্ত গ্ৰহণ কৰিলে তেওঁলোকে অনলাইন পাঠ্যক্ৰম কৰি পৰীক্ষা অনুষ্ঠিত কৰিব বিচাৰিলে পেইন এণ্ড পেপাৰ এক্সাম পাতিব বিচাৰিলে ছেপ্টেম্বৰৰ শেষত পৰীক্ষা পাতিব বিচাৰিলে যাৰ বাবে সুপ্ৰিম কোৰ্ট হওক হাইকোৰ্ট হওক বিভিন্ন ধৰণৰ গোচৰ হ'ল আমিও গুৱাহাটী বিশ্ববিদ্যালয়ৰ ছাত্ৰ প্ৰতিনিধি হিচাপে হাইকোৰ্টত আমি এপিল কৰিছিলোঁ যে যি ব্যৱস্থা হৈ আছে ব্যৱস্থাত পেইন এণ্ড পেপাৰ বাধ্যতামূলক নকৰাকৈ পৰীক্ষা সম্ভৱ নহয় আৰু অনলাইন মাধ্যমত অসমৰ ক্ষেত্ৰত পাণ্ডাত কৰাটো একেবাৰে সমীচীন নহয় কাৰণ এতিয়াও ইণ্টাৰনেটৰ সমস্যা সমাধান হোৱা নাই বিজুলী বাতিৰ সুবিধা নাই সেয়েহে এই বিষয়সমূহক লৈ আমি কাম কৰিছিলোঁ যিহেতু COVID-19ৰ সময়ত বিশ্ববিদ্যালয় মহাবিদ্যালয়সমূহ বন্ধ থাকিলে তাৰপিছত আকৌ চৰকাৰে হোষ্টেলসমূহত কোৱাৰেণ্টাইন চেণ্টাৰ কৰিলে সেই সময়তো ছাত্ৰ ছাত্ৰীসকলে এটা বেলেগ পৰিৱেশৰ সৃষ্টি হৈছিলে দূৰণিবতীয়া ছাত্ৰ ছাত্ৰীসকল আহিছিলে হোষ্টেল খালী কৰি দিছিলে বহুতে 5-10 হাজাৰ টকাৰ গাড়ী ভাড়া কৰি আহি হোষ্টেলসমূহ খালী কৰি দিছিলে এয়া এটা মানৱ ধৰ্ম মানৱতাৰ এটা নিদৰ্শন দেখাইছিলে ছাত্ৰ সমাজে সেয়া সঁচাকৈ প্ৰশংসনীয় সমান্তৰালভাৱে কিন্তু আপুনি যিটো মোক প্ৰশ্ন কৰিছে যে ছাত্ৰ সংগঠনসমূহৰ ভূমিকা কেৱল সদসম ছাত্ৰ সন্থা বুলিয়েই নহয় ছাত্ৰ সংগঠনসমূহৰ ভূমিকানো কি হ'ব এই ক্ষেত্ৰত যিহেতু ছাত্ৰ ছাত্ৰীক লৈ তেওঁলোকে সংগঠন চলাইছে এই যি পৰিস্থিতিত ছাত্ৰ ছাত্ৰীসকলৰ শৈক্ষিক ভৱিষ্যত ধ্বংস হোৱাৰ যি গতি কৰিছিলে এই গতি কৰাৰ সময়ত তেওঁলোকৰ পদক্ষেপটোনো কি আছিল আজি পৰ্যন্ত অসমৰ পৰা এখনো UGC অৰ্থাৎ বিশ্ববিদ্যালয় অনুদান আয়োগক এখনো স্মাৰক পত্ৰ প্ৰদান কৰা নহ'ল মই কোনো ছাত্ৰ সংগঠন নাম ধৰি কোৱা নাই কিন্তু আমি বিচাৰিছিলোঁ যে আমাৰ সমস্যাসমূহ কাৰণ আন আন ৰাজ্যতকৈ আমাৰ সমস্যা পৃথক আজি বিজুলী বাতিৰ সমস্যা আছে যিটো সময়ত অসমৰ ছাত্ৰ ছাত্ৰীয়ে এণ্ড্ৰইড ফোন নোহোৱাৰ বাবে আত্মহত্যা কৰিছে তেনে ক্ষেত্ৰত এই সমস্যাসমূহ বলিষ্ঠভাৱে উত্থাপন কৰাৰ প্ৰয়োজন আছিল কিন্তু তাকে নকৰি ছাত্ৰ সংগঠনসমূহে তেওঁলোকৰ নিজৰ ৰাজনৈতিক মুনাফাৰ বাবে ব্যস্ত হৈ থাকিল আজিও মহাবিদ্যালয় বিশ্ববিদ্যালয় খোলা নাই আমি বিচাৰিছিলোঁ যে যিহেতু সংগঠনসমূহৰ নিজৰ নিজৰ শৈক্ষিক এটা ব্যৱস্থা আছে শিক্ষা সম্পাদকসমূহ থাকে তেওঁলোকে এটা ৰুটমেপ কিয় বনাব নোৱাৰিলে যে আমি এই ব্যৱস্থাত খুলিম চৰকাৰক এটা এপিল কৰিব লাগিছে যে আমি এনেকুৱা এটা ব্যৱস্থাৰ শিক্ষানুষ্ঠানসমূহ খুলিব লাগে কিন্তু তাকে নকৰি বিভিন্ন সময়ত বিভিন্ন কামত ব্যস্ত থাকিলে যাৰ বাবে আজিও আজি কাৰণ ছমাহ যদিহে পাঠদান হোৱা নাই আমি এবছৰ পিছুৱাই গৈছোঁ আজি শৈক্ষিক ভৱিষ্যত কি হ'ব মানে যিদৰে ছাত্ৰ সমাজে ভূমিকা ল'ব লাগিছিল বা ছাত্ৰ সংগঠনসমূহে সেইদৰে ভূমিকা গ্ৰহণ কৰা পৰিলক্ষিত হোৱা নাই আপুনি সেইটো জনাব বিচাৰিছে নিশ্চিতভাৱে মই সেই কথাটোৱে জনাব বিচাৰোঁ কাৰণ ছাত্ৰ প্ৰতিনিধিসকল একো একোজন ব্যক্তি তেওঁলোক কেতিয়া অনুষ্ঠান নহয় আমি এটা এটা অনুষ্ঠান নহয় কিন্তু সকলো যদি একত্ৰিতভাৱে আগবাঢ়ি যাওঁ ছাত্ৰ ছাত্ৰীসকলৰ সমস্যা নিশ্চয় সমাধান হ'ব মই হীৰক পাত্ৰৰ কাষলৈ আহিব বিচাৰিছোঁ আপোনালোকে বিভিন্ন সময়ত সক্ৰিয়ভাৱে আন্দোলন কৰা পৰিলক্ষিত হয় আপুনি ছাত্ৰ সমাজক প্ৰতিনিধিত্ব কৰিছে সক্ৰিয়ভাৱে আপুনি আন্দোলন কৰে বিভিন্ন ধৰণৰ মাত মাতিয়ে চৰকাৰৰ বিৰুদ্ধে আপোনালোকে সক্ৰিয়ভাৱে বিভিন্ন সময়ত এনেধৰণৰ প্ৰতিবাদী কাৰ্যসূচী গ্ৰহণ কৰি আহিছে বিগত ছমাহ ধৰি বিশ্ববিদ্যালয় মহাবিদ্যালয় বন্ধ হৈ থাকিলে এজন ছাত্ৰ প্ৰতিনিধি হিচাপে আপুনি সক্ৰিয়ভাৱে যিদৰে আগত আন্দোলন কৰে ঠিক তেনেদৰে সক্ৰিয়ভাৱে আপুনি ছাত্ৰ সমাজৰ বাবে কিবা কৰিছিল নিশ্চয়কৈ আমি যেতিয়া কটন বিশ্ববিদ্যালয় গুৱাহাটী বিশ্ববিদ্যালয় ডিব্ৰুগড় গোটেই বিভিন্ন বিশ্ববিদ্যালয় মহাবিদ্যালয়সমূহ বন্ধ কৰি দিয়া হৈছিল সেইখিনি সময়তে আমি ঘৰ আগৰি হৈছিলোঁ এতিয়া যদি আমি এটা শতকৰা চাওঁ তেতিয়া দেখিম যে গুৱাহাটীত গোটেই অসমৰ বিভিন্ন প্ৰান্তৰ পৰা ছাত্ৰ ছাত্ৰীসকল পঢ়িব আহে যদি 100% ছাত্ৰী শতাংশই তাৰ ভিতৰত বাহিৰৰ পৰা পঢ়িব আহে গতিকে আমি এনেকুৱা ধৰণৰ এটা কাৰ্যসূচী গ্ৰহণ কৰিছিলোঁ যে এক নতুন শৈক্ষিক বিপ্লৱৰ দিশে গতিকে যিজন ছাত্ৰ বৰপেটাৰ পৰা বা যোৰহাটৰ পৰা কটনত বা বিবুৰত বা হেণ্ডিকত পঢ়িব আহে তেওঁলোকৰ নিজৰ গাঁওখনত গৈ নিজৰ যিখিনি অনুজ আছে কোনোবা এজন হায়াৰ ছেকেণ্ডেৰীত পঢ়িছে তেওঁলোকে নিজৰ অনুজখিনিক পঢ়াব গতিকে এটা শৈক্ষিক বিপ্লৱৰ আমি কাৰ্যসূচী গ্ৰহণ কৰিছিলোঁ ইয়াৰ এটা আন উদ্দেশ্য আছে যে শিক্ষা যি ব্যক্তিগতকৰণ হৈ আছে তাৰ বিৰুদ্ধে প্ৰচাৰ গতিকে শিক্ষা যে সকলোৰে বাবে বা যিখিনি ষ্টুডেণ্টে যিখিনি গাঁৱৰ বা আমাৰ ওচৰ চুবুৰীয়া ভাই ভনী আছে তেওঁলোকে হয়তো নতুন কিছুমান কথা শিকিব পাৰিব কিছুমান আধুনিক সমাজৰ লগত তেওঁলোকে পৰিচয় হ'ব পাৰিব গতিকে আমি এনেকুৱা ধৰণৰ এটা কাৰ্যসূচী গ্ৰহণ কৰিছিলোঁ গতিকে অসমৰ সৰ্বস্তৰ মহাবিদ্যালয় বিশ্ববিদ্যালয়সমূহৰ ছাত্ৰ ছাত্ৰীসমূহ আমাক সহযোগ কৰিছিল ডিব্ৰুগড় বিশ্ববিদ্যালয়ৰ সহযোগ কৰিছিল IIT গুৱাহাটীৰ পৰা সহযোগ কৰিছিল কটন বিশ্ববিদ্যালয়ৰ একাধিক ছাত্ৰ ছাত্ৰী তাতে অংশগ্ৰহণ কৰিছিল লগতে আমি এটা কথা দেখা পাম যে গুৱাহাটীত যিবিলাক ছাত্ৰ ছাত্ৰী পঢ়িব আহে বাহিৰৰ পৰা বিভিন্ন উজনি অসমৰ পৰা বা নামনি অসমৰ পৰা তেওঁলোকে যিহেতু গুৱাহাটী পঢ়িব আহে আৰু বিভিন্ন ৰেণ্টত থাকে PGত থাকে বিভিন্ন ছাত্ৰ ছাত্ৰী আছে যিবিলাকে চৰকাৰী বা আৱাসসমূহত থাকে কিন্তু 60% ছাত্ৰ ছাত্ৰীয়ে কিন্তু PG ৰেণ্ট আদিত থাকে কিন্তু লকডাউন দিয়াৰ লগে লগে তেওঁলোকে ঘৰলৈ গুচি গৈছিল আৰু কিন্তু এই পৰ্যন্ত তেওঁলোকে নিজৰ যিখিনি ভাড়া বা ফিজ আছে তেওঁলোকে সম্পূৰ্ণভাৱে আদায় কৰি আছে আমি ইয়াৰ বিৰুদ্ধে প্ৰতিবাদ কৰিছিলোঁ আমি সৰ্বস্তৰত আমি শিক্ষামন্ত্ৰী মহোদয়কো লগ কৰিছিলোঁ মই নিজা অভিভাৱকো লগ কৰি তেওঁক কৈছিলোঁ যে ছাত্ৰ ছাত্ৰী যি ভাড়া এতিয়া ব্যয় কৰি আছে গতিকে সেই ফিজটো কমাই দিব লাগে 25% পৰ্যন্ত কৰি দিব লাগে যিহেতু তেওঁলোকে এতিয়া বৰ্তমান গুৱাহাটীত নাই গতিকে কি যুক্তিত তেওঁলোকে সম্পূৰ্ণ মাচুল তেওঁলোকে পে' কৰিব গতিকে আমি বিভিন্ন ধৰণে গোটেইখন বিশ্ববিদ্যালয় লগ লৈ পেলাই আমি এই কাৰ্যসূচী আগবঢ়াইছোঁ মই ৰাহুলৰ কাষলৈ আহিব বিচাৰিছোঁ আপুনি সাধাৰণ সম্পাদক বিশ্ববিদ্যালয়ক প্ৰতিনিধিত্ব কৰে আপুনি ছাত্ৰ ছাত্ৰীসকলে যি ক্ষতি হ'ল সেই ক্ষতিপূৰণৰ বাবে কিমানবাৰ মুখ্যমন্ত্ৰীক লগ কৰিছে বা শিক্ষামন্ত্ৰীক লগ কৰিছেনে কেতিয়াবা তেওঁলোকৰ ছাত্ৰ ছাত্ৰীৰ ক্ষতিপূৰণৰ বাবে
নে বেলেগ কিবা কৰিছে আসলতে যেতু মই উজনি অসম থাকিবলগা হৈছিল আৰু হেম লকডাউন থকাৰ কাৰণে যেতু আমি ইয়াত আহি মই ব্যক্তিগতভাৱে আহি পৰা নাছিলোঁ কিন্তু আমি এখন যৌথভাৱে প্ৰচেষ্টা আগবঢ়াইছিলোঁ গুৱাহাটী বিশ্ববিদ্যালয় কটন বিশ্ববিদ্যালয় তেজপুৰ বিশ্ববিদ্যালয় আৰু মহিলা বিশ্ববিদ্যালয় গতিকে আমি যুটীয়াভাৱে এখন স্মাৰক পত্ৰ প্ৰদান কৰিছিলোঁ আৰু সেই সময়ত যিহেতু মই ইয়াত আহিব পৰা নাছিলোঁ তাৰ বাবে আমাৰ গুৱাহাটী বিশ্ববিদ্যালয় আৰু কটন বিশ্ববিদ্যালয়ৰ ছাত্ৰ প্ৰতিনিধিসকলে আগভাগ লৈ মানে তেওঁলোকে আগবাঢ়ি মুখ্যমন্ত্ৰী হওক স্বাস্থ্য বিভাগ মন্ত্ৰী হওক আৰু অন্যান্য বিষয়ে তেওঁলোকে আগভাগ লৈ স্মাৰকপত্ৰ প্ৰদান কৰা হৈছিলে আমাৰ মোন তালুকলৈ কাষলৈ আহিব বিচাৰিছোঁ সদৌ অসম ছাত্ৰ সন্থাৰ কথা মই পুনৰবাৰ আনিব বিচাৰিছোঁ তেওঁলোকে ছাত্ৰ সংগঠন বুলি কোৱা হয় কিন্তু তেওঁলোকে ছাত্ৰ সংগঠন বুলি যদিও কয় শেহতীয়াকৈ যিখন ৰাষ্ট্ৰীয় শিক্ষানীতি আহিলে 2020 নিউ এডুকেশ্যন পলিচি সেই এডুকেশ্যন পলিচিৰ বাবে যিদৰে মাত মাতিব লাগিছিল বা ক'ভিডৰ যি ক্ষতি হ'ল ছাত্ৰ ছাত্ৰীৰ ক্ষতিপূৰণৰ বাবে যিদৰে মাত মাতিব লাগিছিল তেনেদৰে মাত মাতিছেনে নে তেওঁলোকে কেৱল আন্দোলন আৰু ৰাজনৈতিক দল গঠনতে ব্যস্ত হৈ থাকিলে কিভাৱে আপুনি মই যিখিনি বস্তু দেখিছোঁ এতিয়া ৰাষ্ট্ৰীয় শিক্ষানীতিৰ ওপৰত যিখিনি চৰ্চা হ'ব লাগিছিল কাৰণ পজিটিভ দিশসমূহ চৰকাৰী পক্ষই কৈ আছে এইখিনিখিনি লাভ হ'ব এনেধৰণে লাভ হ'ব কিন্তু তাৰ পৰা যি ক্ষতি হ'ব আজি এম ফিলৰ ছিটসমূহ কৰ্তন কৰি দিলে শিক্ষা ব্যক্তিগতকৰণ হ'ব নেকি আজি চৰকাৰী খণ্ডত চলি থকা শিক্ষানুষ্ঠানসমূহৰ বিঘাই বিঘাই মাটি আছে সেই বিঘাই বিঘাই মাটি থকা অঞ্চলসমূহক ব্যক্তিৰ হাতলৈ অৰ্পণ কৰি দিয়া হ'ব নেকি আজি বহি বিদেশৰ পৰা বিশ্ববিদ্যালয়সমূহক ভাৰতলৈ আমন্ত্ৰণ কৰিছে অৰ্থাৎ অসমলৈ আহিব এই কথাসমূহ চিন্তা চৰ্চা কৰাৰ বাবে সদৌ অসম ছাত্ৰ সন্থাই হওক বা ছাত্ৰ সংগঠনসমূহে এটা গুৰুত্বপূৰ্ণ ভূমিকা গ্ৰহণ কৰিব লাগিছিল কিন্তু তাকে নকৰি বিভিন্ন সময়ত ৰাজনৈতিক অংকত ব্যস্ত থকা পৰিলক্ষিত হৈছে আজিৰ তাৰিখত আমি গুৱাহাটী বিশ্ববিদ্যালয় কটন বিশ্ববিদ্যালয় ডিব্ৰুগড় বিশ্ববিদ্যালয় আমি আহ্বান জনাইছিলোঁ যে ভাৰত থকা যিসমূহ মই নিজেও ভিডিঅ' এটা প্ৰস্তুত কৰি কৈছিলোঁ আহ্বান জনাইছিলোঁ যে যিসমূহ ৰেণ্টত থাকে তেওঁলোকৰ 50% মাচুল ৰেহাই দিব লাগে আৰু শিক্ষামন্ত্ৰীকো সেই প্ৰেৰণ কৰিছিল তাৰ পৰৱৰ্তী সময়ত শিক্ষামন্ত্ৰীও আহ্বানে জনালে শিক্ষামন্ত্ৰী কিন্তু কোনো লিখিত কাগজ নিদিলে যাৰ ফলত বহু মালিক পক্ষ সেই কথাটো অৱমাননা কৰিলে বা মানি নলল যাৰ ফলত ছাত্ৰ ছাত্ৰীসকল সমস্যাৰ সন্মুখীন হ'ল আমি বিচাৰিছিলোঁ সংগঠন যদি সদৌ অসম ছাত্ৰ সন্থাই বিভিন্ন ক্ষেত্ৰত মাত মাতিব পাৰে বিভিন্ন সমস্যাসমূহত মাত মাতিব পাৰে ছাত্ৰ ছাত্ৰীৰ যিসমূহ সমস্যা চকুৰ সন্মুখৰ পৰা দেখি আছে আজি ভাড়াঘৰৰ সমস্যা আজি ছমাহ ধৰি এজন ছাত্ৰ বা ছাত্ৰী নাই যদি মাহত 5,000 হয় 6,500 দিব লাগিব সেয়েহে এই সমস্যাসমূহ মাত দিলে হয়তো নিশ্চয় সমাধান হ'ব আমি সেই সমস্যাসমূহৰ বিষয়ে মাত মাতিছিলোঁ আৰু যিহেতু ছাত্ৰ ছাত্ৰীক লৈ বিশেষকৈ জড়িত আজিৰ ছাত্ৰ ছাত্ৰীসকলৰ অনলাইন পৰীক্ষা হ'বনে অফলাইন এই সম্পৰ্কে যিখিনি আলোচনা হ'ব লাগিছিল আজি বিগত 5 মাহ ধৰি কোনো ধৰণৰ শৈক্ষিক ৰোডমেপ নাই আমি ছাত্ৰ ছাত্ৰীসকলৰ অফলাইন অনলাইন পাঠদান নহ'ল বন্ধ হৈ থাকিলে আজি ছাত্ৰ ছাত্ৰীসকল মানসিকভাৱে হতাশগ্ৰস্ত হৈছে আজি শৈক্ষিক ভৱিষ্যতক হৈ বা পৰৱৰ্তী সময়ত কি কৰিব নিবনুৱা সমস্যা হওক বা মানসিক হতাশগ্ৰস্ততাই পৰিলক্ষিত হৈছে মানে এতিয়াও ছাত্ৰ সংগঠনৰ এই সমস্যাৰ ভূমিকাত মানে প্ৰশ্নবোধক ৰৈ যায় আপুনি সেই কথাই ক'ব বিচাৰিছে নিশ্চিতভাৱে প্ৰশ্নবোধক এইকাৰণেই লৈ যায় আমি যদিহে তেওঁলোক বেলেগ সংগঠন হ'লে হয় তেনেহ'লে আপত্তি নাছিলে কাৰণ যিটো সময়ত মই দেখিছোঁ যে মুম্বাইৰ ছাত্ৰ ভাৰতী যিটো সংগঠন আছে তেওঁলোকে প্ৰতিটো মুহূৰ্তত ছাত্ৰ ছাত্ৰীসকলৰ সমস্যাক লৈ মাত মাতি আছে ৰাষ্ট্ৰপতি ৰাজ্যপালক লগ কৰিছে মন্ত্ৰী মুখ্যমন্ত্ৰীক লগ কৰিছে আমাৰ যিহেতু মুখ্যমন্ত্ৰী বা স্বাস্থ্যমন্ত্ৰী ব্যস্ত আমি লগ কৰিবৰ বাবে পি এৰ লগতো কথা পাতিছিলোঁ কিন্তু ক'ভিডৰ প্ৰট'কলৰ বাবে তেওঁলোকে সাধাৰণ মানুহক লগ নকৰিলে কিন্তু তেনে সময়তে আকৌ যিসকলে ডনেশ্যন দিলে সেই মানুহসকলক লগ কৰিলে ছ'চিয়েল মিডিয়াত ফটো দেখিলোঁ কিন্তু আমি বিচাৰিছোঁ যে ছাত্ৰ ছাত্ৰীৰ সমস্যাক লৈ যিহেতু ইয়াৰ পূৰ্বেও ৰাজ্যপাল আৰু শিক্ষানুষ্ঠানসমূহৰ উপাচাৰ্য বিভিন্ন প্ৰিন্সিপালক এখন কমিটি প্ৰস্তুত কৰিলে আৰু কমিটিখনে কি পৰামৰ্শ দিলে সেয়া এতিয়ালৈকে ৰাজহুৱা নহ'ল আমি বিচাৰিছোঁ যে ছাত্ৰ ছাত্ৰীসকলৰ সিদ্ধান্তক যেতিয়া লয় ছাত্ৰ প্ৰতিনিধি তাতে থাকিব লাগে ছাত্ৰ প্ৰতিনিধি মানে কেৱল গুৱাহাটী বিশ্ববিদ্যালয় ডিব্ৰুগড় বিশ্ববিদ্যালয় কটন বিশ্ববিদ্যালয় ছাত্ৰ একতা সভাৰ বিষয়ববীয়া নহয় বিভিন্ন স্তৰৰ ছাত্ৰ প্ৰতিনিধিক লৈ এই বিষয়বস্তুটো আলোচনা কৰাৰ প্ৰয়োজন আছিল মই ৰাহুলৰ কাষলৈ আহিব বিচাৰিছোঁ এই মুহূৰ্তত যে ছাত্ৰ সংগঠনৰ কথা এতিয়া এই মুহূৰ্তত ওলাইছে ছাত্ৰ সংগঠনে যিদৰে ৰাজনৈতিক দল গঠনত বিশেষ গুৰুত্ব আৰোপ কৰিছে যিদৰে আন্দোলনত বিশেষ গুৰুত্ব আৰোপ কৰিছে ঠিক তেনেদৰে ছাত্ৰ ছাত্ৰীৰ যিসমূহ ক্ষতি হ'ল সেই ক্ষতিপূৰণত তেনেদৰে গুৰুত্ব দিয়া নাই নেকি কিভাৱে আপুনি প্ৰথম কথাটো হৈছে ডিব্ৰুগড় বিশ্ববিদ্যালয় আশ্ৰয় গোটসকলে তেখেতসকলে কিছুসংখ্যক কামবোৰ কৰিছে গতিকেতো আমি নূৰ কৰিব নোৱাৰোঁ তেখেতসকলে বিভিন্ন সময়ত ছাত্ৰ ছাত্ৰীসকলৰ কাৰণে মাত মাতিছে আৰু আজি পৰ্যন্ত তেওঁলোকে মাত মাতি আছে তাৰ কাৰণে তেওঁলোকে আজি মই এই মজিয়া পৰশে ধন্যবাদ জ্ঞাপন কৰিব বিচাৰিছোঁ আৰু হয় তেওঁলোকে আজি সদৌ অসম ছাত্ৰ সন্থাত যদি আমি কথা ক'বলৈ যাওঁ তেওঁলোকে ৰাজনৈতিক যি চিন্তাধাৰা অক্ষুণ্ণ ৰাখি অসমত আগুৱাই লৈ যাব বিচাৰিছে ৰাজনৈতিক চিন্তাধাৰা কিন্তু সমান্তৰালভাৱে তেওঁলোকে ছাত্ৰ ছাত্ৰীসকলৰ কাৰণে যিমানখিনি মাত মাতিব যিমান সুযোগে মাত মাতিব লাগিছে সেয়া ক'ৰবাত না ক'ৰবাত হোৱা নাই নেকি বুলি আমি অনুভৱ কৰিছোঁ কিন্তু ডিব্ৰুগড় বিশ্ববিদ্যালয় ক্ষেত্ৰত আশোক গোটে কিন্তু এখন গুৰুত্বপূৰ্ণ ভূমিকা পালন কৰি আহিছে আৰু আমি একেলগে আমি বিভিন্ন চিন্তাধাৰালৈ একলগ হৈ আমি কাম কৰিছোঁ ছাত্ৰ ছাত্ৰীসকলৰ কাৰণে আৰু আজিৰ পৰা প্ৰায় 2 দিনমান বা 3 দিন পূৰ্বেও তেখেতসকলে ছাত্ৰ ছাত্ৰীসকলৰ কাৰণে মাত মাতিছিলে আৰু মই ভাবোঁ তেখেতসকলে যিধৰণে আজি ডিব্ৰুগড় বিশ্ববিদ্যালয় আশোক গোটে মাত মাতিছে সমগ্ৰ বিশ্ববিদ্যালয় ছাত্ৰ আমাৰ অসমৰ প্ৰতিখন স্তৰৰ ছাত্ৰ ছাত্ৰ সন্থাই যদি এনেধৰণে মাত মানে তেতিয়াহ'লে হয়তো ছাত্ৰ ছাত্ৰীসকলৰ শৈক্ষিক ভৱিষ্যত আৰু উজ্জ্বলৰ দিশৰখিনি এখিজ আগুৱাই যাব পাৰিলে হয়
নিশ্চয় এবাৰ আন এক প্ৰসংগ আহিছোঁ, কা আন্দোলনত এই তিনিগৰাকী ছাত্ৰ প্ৰতিনিধি অসমৰ ৰাইজৰ একোজন চিনাকি আছিল, তেওঁলোকৰ মুখখিনি ৰাইজৰ অসমৰ ৰাইজে চিনি পায়, যিহেতু কা আন্দোলন সক্ৰিয়ভাৱে এই তিনিখন বিশ্ববিদ্যালয়ৰ তিনিগৰাকী ছাত্ৰ প্ৰতিনিধিয়ে ছাত্ৰ সমাজক নেতৃত্ব প্ৰদান কৰিছে। মই ৰাহুলৰ কাষলৈ আহিব বিচাৰিছোঁ। একাংশই কা আন্দোলন কৰিলে, আপুনিও কা আন্দোলন কৰিছিল, ঠিক তেনেদৰে একাংশই ৰাজনীতিত যোগদান কৰিছে, একাংশই কা আন্দোলন কৰি ৰাজনৈতিক দল গঠনৰ কুচকাৱাজ আৰম্ভ কৰিছে, একাংশই ৰাজনৈতিক দল ইতিমধ্যে খুলিলে। আপোনাৰো তেনে পৰিকল্পনা আছে নেকি যে ৰাজনৈতিক দল গঠন কৰিব? ৰাজনীতি যিসকলে ইতিমধ্যে দল খুলিছে, সুদ অসম ছাত্ৰ সন্থা, অসম জাতীয়তাবাদী যুৱ ছাত্ৰ পৰিষদ, তেখেতসকলক মই শুভেচ্ছা জ্ঞাপন কৰিছোঁ। আৰু যিহেতু প্ৰতিগৰাকী ভাৰতবৰ্ষৰ নাগৰিকৰ তেওঁলোকৰ এখন গণতান্ত্ৰিক অধিকাৰ আছে, আৰু তেখেতসকলে গণতান্ত্ৰিক বা সংবিধানে তেওঁলোকে শ্ৰদ্ধা কৰে, তেখেতসকলে ৰাজনীতি দল খুলিবও পাৰে বা তেওঁলোকে ইচ্ছা কৰে যিকোনো আদৰ্শৰ প্ৰতি তেওঁলোকে আগবাঢ়ি যাবও পাৰে। গতিকে মই কেতিয়াও নকওঁ, যিহেতু মই আগৰ পৰা স্পষ্টবাদীকে ৰৈ আছোঁ, মই কেতিয়াও নকওঁ যে মই ৰাজনীতি দললৈ কেতিয়াও নাযাওঁ বুলি। কিন্তু এটা কথা স্পষ্টকৈ ক'বলৈ বিচাৰিছোঁ, যদি প্ৰয়োজন হয় যে এই সমস্যাৰ সমাধান, যিহেতু আমি সকলোৱে জানো সমস্যাৰ সমাধান হ'ব কাৰণে হয়তো আমি দিল্লীলৈ যাব পাৰিলোঁ, যাব লাগিব পাৰ্লিমেণ্ট, নহ'লে আমাৰ ডিছপুৰলৈ যাব লাগিব এছেম্বলিলৈ, গতিকে সমস্যাৰ সমাধান তাতে পাব লাগে। গতিকে তাত যদি যোৱাটো মই ভুল বুলি কেতিয়াও নাভাবোঁ, বা যদি কোনোবাই তাৰ ৰাজনীতিলৈ আগমন কৰে তাতো ভুল বুলি মই কেতিয়াও নাভাবোঁ। আৰু মই ভাবোঁ যে যিসকলে আজিৰ তাৰিখে কাৰ নেতৃত্ব লৈ, আপোনাৰো পৰিকল্পনা আছে নেকি ৰাজনীতিত যোৱা, সেই কথাটো আপুনি ক'ব বিচাৰিছে নেকি? পৰিকল্পনা মানে সমস্যাৰ সমাধানৰ কাৰণে যদি যাবলগীয়া হয় তেতিয়াহ'লে মই নিশ্চয় যাওঁ। আৰু ইতিমধ্যে যিসকলে কাৰ নেতৃত্ব লৈছে, তেখেতৰ যিধৰণে জাতীয়তাবাদ শিবিৰক অন্তৰলৈ অসমৰ জনগণে যি প্ৰতিনিধি কৰিছিলে, বিভিন্ন স্তৰৰ ব্যক্তিসকলক প্ৰতিনিধি কৰিছিলে, তেখেতসকলেও ৰাজনীতি যোৱাটো মই বিচাৰোঁ ব্যক্তিগত হিচাপে। কিন্তু এটাই কথা মই অনুৰোধ জনাব বিচাৰিছোঁ যে যি জাতীয়তাবাদ আপোনালোক আজি আছে, সেই জাতীয়তাবাদ যদি কালি যিহেতু আপুনি বা আঞ্চলিক বা দলতে হওক বা ৰাষ্ট্ৰীয় দলতে যদি আপুনি তাত গুচি যায়, এই আজি আপুনি জাতীয়তাবাদ শিবিৰ যি অন্তৰলৈ ফুৰি আছে এইটো নাইকিয়া হোৱাটো আমি কেতিয়াও নিবিচাৰোঁ। আপুনি যিকোনো দলতে আপোনালোকে যাব পাৰে, আপোনালোকে গণতান্ত্ৰিক অধিকাৰ আছে, কিন্তু এই জাতীয়তাবাদ শিবিৰলৈ আগবাঢ়ি থাকক, তেতিয়াই এই অসমত আমি প্ৰতিটো দিশত প্ৰতিটো অধিকাৰসমূহ আমি সাব্যস্ত কৰিবলৈ পাৰোঁ। আমাৰ মোন তালুকদাৰ কাষলৈ আহিব বিচাৰিছে এবাৰ। সদৌ অসম ছাত্ৰ সন্থাৰ ৰাজনৈতিক দল গঠন কৰিলে, তেওঁলোকে কা আন্দোলন কৰিছে, আপোনালোকেও কা আন্দোলন কৰিছে, আপোনালোক ছাত্ৰ প্ৰতিনিধিসকল বিভিন্ন সময়ত একগোট হৈ বিভিন্ন ধৰণৰ সভা সমিতি পতাৰ আমি গম পাওঁ বা আমি জানো, এনেধৰণৰ বাতৰি আমি সম্প্ৰচাৰ কৰিছোঁ। গতিকে আপোনালোক একগোট হৈ আপোনালোকৰ ৰাজনৈতিক দল গঠনৰ কিবা পৰিকল্পনা আছে নেকি ভৱিষ্যতে? আমার এতিয়ালৈকে আমার ভবিষ্যৎ পরিকল্পনা তেনেধৰণৰ একো নাই। আমার উদ্দেশ্য লক্ষ্য এটাই আছিলে যে কা বাতিল করা, আর যেহেতু কাখন এটা সর্বভারতীয় পর্যায়ের এখন আইন, অসমৰ ক্ষেত্রত কিদরে বচাই রাখিব পাৰি, অসমৰ ক্ষেত্রত এই কাখন কিদরে যাতে অসমৰ ক্ষেত্রত প্রভাব বিস্তার করব নোৱাৰে, সেইটো আমার প্রধান লক্ষ্য। আমার রাজনৈতিক দল গঠন করা বা রাজনৈতিকভাবে মুনাফা সিদ্ধি করা তো আমার উদ্দেশ্য নহয়। যদিও এতিয়া বহু ক্ষেত্রত সদৌ অসম ছাত্র সন্থা বা অসম জাতীয়তাবাদী যুব ছাত্র পরিষদে রাজনৈতিক দল গঠন করেছে, তেওঁলোকৰ সেয়া রাজনৈতিক অধিকার, কিন্তু বিভিন্ন সময়তে আকৌ বহু শিল্পী সমাজে রাজনৈতিক দলত যোগদান করেছে, সেয়াও তেওঁলোকৰ অধিকার। কিন্তু জাতীয়তাবাদৰ সুযোগ লৈ মানুহখিনিক আবেগিক কৰি পাঁচজনকৈ লোকক শহীদ কৰি এই যি এটা কা আন্দোলনৰ পৰিপ্ৰেক্ষিতত যিটো এটা ভয়াবহ পৰিস্থিতিৰ সৃষ্টি হৈছিল, সেই পৰিৱেশটো এতিয়া গঢ়িবৰ ক্ষেত্ৰত তেওঁলোকে কিন্তু ব্যৱস্থা গ্ৰহণ কৰা নাই। এতিয়া তেওঁলোকে নিজৰ ৰাজনৈতিক মুনাফাৰ সিদ্ধিৰ বহুকেইজন সুবিধা মানে ছাত্ৰ সমাজে একগোট হৈ ৰাজনৈতিক দল গঠন নকৰে, আপুনি সেইটো কথা ক'ব বিচাৰিছে? আমাৰ স্পষ্ট কথা, ছাত্ৰ সমাজে কোনো কাৰণত ৰাজনৈতিক দলেই নহয়, ৰাজনৈতিক কোনো সংগঠনৰ সৈতে একত্ৰিত নহয়, তেনেধৰণৰ উদ্দেশ্য নাই, আমাৰ উদ্দেশ্য নাই। কাৰণ আমাৰ ছাত্ৰ সমাজে আন্দোলন কোনো বিধায়ক মন্ত্ৰী হ'বৰ বাবে কৰা নাছিলে, আমাৰ ছাত্ৰ সমাজে কোনো নেতা বা নেতৃত্ব ল'বৰ বাবে আন্দোলন কৰা নাছিলে। আমাৰ উদ্দেশ্য স্বতঃস্ফূত ফুলকমূলীয়া ল'ৰাটো যেতিয়া মৃত্যু হৈছিলে, তেওঁ বিধায়ক বা মন্ত্ৰী হ'বৰ বাবে কৰা নাছিলে, কা বাতিল কৰাৰ প্ৰধান উদ্দেশ্য আছিল। আৰু যেতিয়ালৈকে কা বাতিল নহ'ব, ছাত্ৰ সমাজে ঐক্যবদ্ধভাৱে প্ৰতিবাদ কৰিব, ৰাজনৈতিক অধিকাৰ সকলোৰে আছে। কিন্তু আমাৰ ছাত্ৰ সমাজৰ আহ্বান এটাই, আঞ্চলিক শক্তি যদি একত্ৰিত নহয় তেনেহ'লে কিন্তু বহুদা বিভক্ত আঞ্চলিক শক্তিয়ে কেতিয়াও শাসনাধীন চৰকাৰখনৰ পতন ঘটাব নোৱাৰে। পৰৱৰ্তী সময়ত সেই বিষয়ে আলোচনা কৰিম, কিন্তু মই হীৰক পাত্ৰৰ কাষলৈ আহিব বিচাৰিছোঁ। কটনৰ আন্দোলনৰ যোৱা উঠিছিল, কা আন্দোলনৰ যোৱা উঠিছিল কটনত, কিন্তু অসমৰ ইতিহাসত ছাত্ৰ অৱস্থাৰ পৰা ৰাজনীতিলৈ যোৱাৰ ইতিহাস কিন্তু অসমত আছে, আপোনাৰ পৰিকল্পনা আছে নেকি তেনেকুৱা? যেতিয়া কটন বিশ্ববিদ্যালয়ত ৰণসংকৰ অনুষ্ঠানটো হৈছিল, তেতিয়া মই প্ৰথমতে যেতিয়া ভাষণ দিছিলোঁ তেতিয়া কথা কৈছিলোঁ যে আমি কা আন্দোলন কাৰোবাক মুখ্যমন্ত্ৰী পতাৰ কাৰণে, কাৰোবাক কেবিনেট মিনিষ্টাৰ পতাৰ কাৰণে আমি কৰা নাই। গতিকে হয় কোনোবা যাব পাৰে, বিধানসভা মজিয়ালৈ যাব পাৰে, সংসদৰ মজিয়ালৈ যাব পাৰে, কিন্তু কা আন্দোলনটো পতন আমি হ'ব নোৱাৰে। কা আমি বাতিল কৰিবৰ কাৰণে আন্দোলন কৰিছোঁ, গতিকে আন্দোলনৰ গহীনা লৈ পেলাই কোনো যাতে এনেকুৱা ধৰণৰ কাম নকৰে, খুব স্পষ্টকৈ আমি ঘোষণা কৰি দিছিলোঁ যে এইটো কথাও কৈছিলোঁ যে হয় যদি কা যদি গ্ৰহণ কৰে, যদি সংসদৰ মজিয়াত যদি কা পাছ হয় তেতিয়াহ'লে আমি দ্বিতীয়খন অসম আন্দোলন কৰিবলৈ আমি ৰেডি আছোঁ। কিন্তু মই বাৰে বাৰে স্পষ্ট কৰি দিছোঁ যে কোনো কাৰণতে এই আন্দোলনৰ সুযোগ লৈ পেলাই কোনো ব্যক্তিয়ে ৰাজনৈতিক মুনাফা আদায় কৰিব নোৱাৰে। কিন্তু তাৰপিছতো আমি দেখা পাইছোঁ যে আজিৰ তাৰিখত কোনে কি কৰিছে, শিল্পী সমাজৰ নাম লৈ পেলাই আজি কিছুমান মানুহ কংগ্ৰেছত যোগদান কৰিলে, কিছুমানে বিজেপিত যোগদান কৰিলে,
কিছুমানে দুষ্কৃতিকাৰী বুলি ক'লে কা আন্দোলনত শ্বহীদ হোৱা ল'ৰাখিনিক, কিন্তু এটা কথা স্পষ্ট যে এইকাৰণে দুষ্কৃতিকাৰী বুলি ক'ব পাৰিছে কাৰণ তেওঁলোকৰ গাত ৰাতিৰ কোপ পৰা নাই। কটন বিশ্ববিদ্যালয় গুৱাহাটী আমাৰ হেণ্ডিকৰ ছোৱালীকেইজনী তাত বা বিবৰুৱা ছাত্ৰ ছাত্ৰী বা বিভিন্ন মহাবিদ্যালয়ৰ ছাত্ৰ ছাত্ৰীসকলৰ ওপৰত যেতিয়া লাঠি কোপ পৰিছিল, গতিকে তেওঁলোকে বুজি পাইছে যে আন্দোলন কিয় কৰিছিল, তেওঁলোকৰ কোনো ৰাজনৈতিক মুনাফা নাছিল, তেওঁলোকে আঘাতৰ বাবে চিন্তা কৰা নাছিল, তেওঁলোকৰ দায়িত্ব তেওঁলোকৰ লক্ষ্য এটাই আছিল যে আমি দিছপুৰ কপাম, কোনো ধৰণৰ ৰাজনৈতিক মুনাফা নাছিল। গতিকে স্পষ্ট কথা, কোনোবা যাব পাৰে, কোনো ডাঙৰ কথা নহয়, ৰাজনৈতিক অধিকাৰ আছে, কিন্তু কা আন্দোলন গৈ নালৈ পেলাই কোনো ৰাজনৈতিক ক্ষেত্ৰ যাতে নাযায় আমি প্ৰথমৰ পৰা আমি স্পষ্ট কৰি দিছিলোঁ। গতিকে ছাত্ৰ সমাজৰ বৰ্তমান সময়ত কোনো এনেকুৱা অভিসন্ধি নাই যে কাখনক এটা গইনা কৰি পেলাই আমি ৰাজনৈতিক মুনাফা লাভ কৰিম। আমি বৰ্তমান পঢ়ি আছোঁ, গতিকে ছাত্ৰ সংগঠন আমি ছাত্ৰ ৰাজনীতিৰ লগত যিহেতু জড়িত, গতিকে ছাত্ৰ সমস্যাৰ মাত মাতিম, ভৱিষ্যত পৰিকল্পনা বেলেগ কথা। এইটো ৰাহুলৰ কাষলৈ আহিব বিচাৰিছোঁ। একাংশই অভিযোগ কৰে ক্ষমতাৰ বাবে ৰাজনৈতিক দল গঠন কৰিছে, একাংশই অভিযোগ কৰে ক্ষমতাৰ বাবে ৰাজনৈতিক দলত যোগদান কৰিছে, আপুনি ভাবেনে সেই কথাটো? নাই, আচলতে আজি ক'বাৰ নাকৰ প্ৰয়োজন অনুভৱ আমি নিজেও কৰিছোঁ যে নতুন আঞ্চলিক শক্তিৰ এটা প্ৰয়োজন আছিলে বুলি। কিন্তু আমি আগৰ পৰা এটা কথা কৈ আছোঁ, যদি অসমৰ প্ৰতিটো স্তৰ প্ৰতিটো অধিকাৰ যদি সাব্যস্ত কৰিবলগীয়া আছে, প্ৰথমে একলগ হ'ব লাগিব। আৰু প্ৰতিটো আঞ্চলত এটাই কথা বাৰে বাৰে কয় যে আমাৰ হাইকমাণ্ড হৈছে অসমৰ জনগণ, আৰু অসমৰ জনগণ যদি তেওঁলোকৰ হাইকমাণ্ড অসমৰ জনগণ নিজে কৈ আছে যে আজি সকলো একগোট হ'ব লাগিব, সকলোৰে নিজৰ চিন্তাধাৰা আৰু অলপ কপট নাকৰ এৰা ঘেৰা কৰি হ'লেও বা কম্প্ৰমাইজ কৰি মেলি হৈ একগোট হৈ অসমৰ স্বাৰ্থত বা অসমৰ জাতিৰ বিৰক্ত অসমীয়া জাতিৰ স্বাৰ্থত একগোট হ'ব লাগে বুলি বাৰে বাৰে কৈ আছে। গতিকে আজি যি অসম জাতীয় পৰিষদে হওক বা কালি যদি অন্য কিবা দলো জন্ম হয়, তেখেতসকলক আমি এটাই অনুৰোধ জনাইছোঁ যে আপোনালোকে একগোট হওক। যদি অসমত এই যি বলপূৰ্বভাৱে যি কা ইতিমধ্যে জাপি দিয়া হৈছে, তাক ইতিমধ্যে অলপ কিছুদিন পূৰ্বে আমি দেখিছিলোঁ যে সুদ অসম ছাত্ৰ সন্থাৰ সাধাৰণ সম্পাদকগৰাকীয়ে স্পষ্টকৈ কৈছে যে আমি ইয়াক এটা আঁতৰাব নোৱাৰোঁ বুলি। কিন্তু তাৰ পৰা আমি কেনেকৈ বাচিব পাৰোঁ, তাৰ কাৰণে বেকআপ কি প্ৰস্তুতি কৰিব লাগিব, তাৰ কাৰণে প্ৰস্তুত চলাটো খুব লক্ষণীয় হ'ব। আৰু এটা কথা যে এতিয়ালৈকে অসম জাতীয় পৰিষদে আমি তেওঁলোকে কাৰ্যপন্থা কি হ'ব, তেখেতৰ সংবিধান কেনেধৰণে হ'ব, তেওঁলোকে এজেণ্ডাসমূহ কি হ'ব, তেওঁলোকে নিৰ্বাচন ইচ্ছা কিব, এতিয়ালৈকে আমি এই দেখা নাই। আৰু লগতে এটা কথা আমি মন কৰিব লাগিব যে তাত কোন কোন ব্যক্তিসকলে আহিব, অগপ বা বিজেপি বা কংগ্ৰেছৰ ব্যক্তিসকল তাত যাব নেকি? যদি আজিৰ তাৰিখত চাওক একাংশ কংগ্ৰেছৰ বিধায়কসকলে কিন্তু আজি বিজেপিত আছে, কেৱল মানে নাম সলনি হৈছে, কংগ্ৰেছৰ পৰা বিজেপিৰ নাম সলনি হৈছে, কিন্তু সেই মানুহবোৰ সলনি হোৱা নাই। গতিকে সেই মানুহবোৰৰ কি চিন্তাধাৰা আছে আমি তেওঁলোকক কংগ্ৰেছত থাকোঁতেও দেখিছিলোঁ, আৰু একেখিনি চিন্তাধাৰালৈ তেওঁলোকে এতিয়া বৰ্তমান বিজেপিত আছে। যদি তাত যদি তেওঁলোকে টিকেট নোপোৱাৰ ভয়ত বা অগপৰ কথাই কয় যে তাত টিকেট নোপোৱাৰ ভয়ত যদি তেওঁলোকে নতুন দলতো গুচি যায়, এই ব্যক্তিসকলে কিন্তু অসমৰ জাতীয়তাবাদৰ নামেৰে কলংক হোৱা আমি দেখিছোঁ বিভিন্ন সময়ত। গতিকে তেওঁলোকে কিন্তু এই নতুন যি AJP নামৰ যি এখন দল জন্ম হৈছে তাকো তেওঁলোকে ধ্বংস কৰিব। আপুনি ক'ব বিচাৰিছে ক্ষমতাৰ বাবে ৰাজনৈতিক দল গঠন হোৱা নাই, সেইটো ক'ব বিচাৰিছোঁ। ক্ষমতাৰ কাৰণে হোৱা নাছিলে, কিন্তু ক্ষমতা লোপ আহিব নালাগে এতিয়া। হয়, কিন্তু এটা কথা বিভিন্নজনে অভিযোগ আনে যে একাংশই আন্দোলন কৰি তেওঁলোকৰ লাভ হ'ল বুলি কয়। এতিয়া যদি প্ৰশ্ন কৰোঁ, আন্দোলন আপুনিও কৰিছিলে আৰু আন্দোলন কৰি যিসকলৰ লাভ হৈছে বুলি একাংশই অভিযোগ আনে, মই যদি আপোনাক সোধোঁ যে আন্দোলন কৰি আপোনাৰ লাভ কি হ'ল? আন্দোলন কৰি মই লাভ লোকচানৰ কথা নকওঁ, আন্দোলন কৰি মই অসমৰ জনগণে যি মোক আশীৰ্বাদ দিলে, অসমৰ জনগণৰ কাষত যে আমি যাবলৈ এটা সুযোগ পালোঁ, আৰু অসমৰ জনগণৰ প্ৰতিটো স্তৰত আমি কথা বুজিবলৈ পালোঁ। অসমৰ জনগণসকলে কেৱল কা বুলিয়েই নহয়, তাতকৈ আগৰ বিভিন্ন সময়ত কান্দিছিলে অসমৰ জনগণসকলে। অসমৰ জনগণে আগৰ পৰাই অনুভৱ কৰিছে তেওঁলোকৰ প্ৰতিটো ক্ষেত্ৰত প্ৰতাৰণা কৰা হৈছে বুলি। গতিকে এই গোটেই বস্তু এতিয়া কিন্তু ধুনীয়াকৈ পৰিৱেশ সৃষ্টি হৈছে আৰু গোটেই কথাবোৰ এতিয়া প্ৰতিটো ভাগে ভাগে আমি কথাবোৰ বুজি পাইছোঁ। আৰু লাভ ইয়াত তেতিয়াই হ'ব যেতিয়া কা বাতিল হ'ব, যেতিয়া ইয়াত ILP পাম, যেতিয়া আমাৰ অৰ্থনৈতিক সম্পূৰ্ণভাৱে অসমৰ জনগণৰ কাষত থাকিব, যেতিয়া অৰ্থনৈতিক আমাৰ সামাজিক অধিকাৰ, ৰাজনৈতিক অধিকাৰ, আমাৰ এডমিনিষ্ট্ৰেটিভ অধিকাৰ, প্ৰতিটো অধিকাৰ যেতিয়া অসমৰ জনগণৰ থাকিব, তেতিয়াই মই ক'ব পাৰিম যে আমাক আন্দোলনৰ পৰা এইখিনি কথাবোৰ লাভ হৈছে বুলি। আৰু আমি এই কথা কেতিয়াও ভাবিব নালাগে যে কোনোবাই আন্দোলন কৰি সেই ব্যক্তিগত মুনাফালৈ মুনাফাৰ কাম কৰি আছে বুলি। হয়, আজি কিন্তু যিসকলে কিন্তু BJPত আগমন কৰিছে তেওঁলোকে আমি ক'বলৈ পাৰোঁ তেওঁলোকে যে কিন্তু তেওঁ ব্যক্তিগত লাভৰ কাৰণে গৈছে বুলি, কিয়নো তাত একেবাৰে তেওঁলোকৰ পৃথক চিন্তাধাৰা। কা আন্দোলন আৰু BJP হৈছে এটা পৃথক চিন্তা, যোগদান কৰাসকলক আমি সুবিধাবাদী বুলি ক'বলৈ, বিকজ তেওঁলোকে আমাৰ যতীন বৰা যি হৈছে তেখেত মই আমি ডুপ্লিকেট ৰত্নাকৰ বুলি ক'বলৈ বাধ্য হৈছোঁ আজি। তেখেতে সুবিধাবাদী সুবিধাবাদী আৰু তেখেতসকলৰ নিজৰ যি ষ্টেণ্ড আছে, তেওঁলোকৰ যি য'ত অটল হ'ব লাগিছে অটল হ'ব পৰা নাই, সেইকাৰণে তেওঁলোকক মই সুবিধাবাদী কৈছোঁ। কাজল গোহাঁই মানে যিজন ব্যক্তি আছিলে তেখেতক আমি সুবিধাবাদী ক'বলৈ বিচাৰিছোঁ, কিয়নো তেওঁলোকে স্থিৰ হৈ থকা নাই। যি কথাষাৰ তেওঁলোকে আজিৰ পৰা প্ৰায় ডিচেম্বৰ মাহত কৈছে, এই কথাষাৰ আজি তেওঁলোকৰ মুখৰ পৰা শুনিব মানে তেনেধৰণৰ সুবিধা আপোনালোকে নলয়, তেনেধৰণৰ সুবিধা আমি নলওঁ। আমি আজিও কৈছোঁ আমি কাৰ নামানো, আমি আজিও কৈছোঁ অৰ্থনৈতিক অধিকাৰ, সামাজিক অধিকাৰ, আমাৰ ৰাজনৈতিক অধিকাৰ, প্ৰতিটো স্থল অধিকাৰ আমি অসমৰ জনগণক দিবলৈ বিচাৰিছোঁ। আৰু এই অধিকাৰ যি দলে দিব পাৰিব আমি সেই দলক চিন্তাধাৰাক আমি কিন্তু আঁকোৱাই ল'ব কাৰণে হীৰক পাত্ৰৰ কাষলৈ আহিব বিচাৰিছোঁ। কা আন্দোলনত যেতিয়া ভৰপক হৈছিল কটন বিশ্ববিদ্যালয়ত আন্দোলন কিন্তু চলি আছিল,
ৰাতি ৰাতি টোপনি ক্ষতি কৰি ছাত্ৰ সমাজে আন্দোলন কৰি আছিল। একে সময়তে কিন্তু চানমাৰীলৈ যেতিয়া আন্দোলনটো গুচি গৈছিল, চানমাৰী খেলপথাৰেই হওক বা বিভিন্ন প্ৰান্তলৈ, তেতিয়া কিন্তু কা আন্দোলনৰ সেই মঞ্চসমূহত ছাত্ৰ সমাজক যিদৰে আমি দেখিব লাগিছিল তেনেদৰে ছাত্ৰ সমাজক দেখা পোৱা যোৱা নাছিল। গতিকে ক'ব পাৰি নেকি যে ছাত্ৰ সমাজৰ পৰা আন্দোলনটো হাইজেক কৰা হৈছিল? এতিয়া বিভিন্ন সময়ত প্ৰশ্ন উঠে যে হাইজেক হৈছে নেকি। আমাৰ স্পষ্ট কথা হাইজেক হৈছে, এইকাৰণে হাইজেক হৈছে যেতিয়া আমাৰ প্ৰতিনিধি চানমাৰীলৈ গৈছিল তেতিয়া কৈছিল যে আমাৰ কটনৰ প্ৰাক্তন সাধাৰণ সম্পাদক আহিছে, সাধাৰণ সম্পাদক আহিছে। তেতিয়া মানে তেওঁলোকক মই গুৰুত্ব দিয়া নাছিল, কাৰণ তেতিয়াৰ পৰা আৰম্ভ হ'ল এটা গীতনালৰ নৃত্যৰ এটা প্ৰতিবাদ। গতিকে আমাৰ প্ৰতিবাদ গীত নৃত্যৰ নাছিল, আমাৰ প্ৰতিবাদ ৰাজপথৰ আছিল। আমাৰ প্ৰতিবাদ আছিল যে অকল ব্ৰহ্মপুত্ৰ উপত্যকাতে নহয়, আমাৰ প্ৰতিবাদ হ'ব লাগে কাৰ্বি আংলাঙৰ পৰা আৰম্ভ কৰি উত্তৰ কাছাৰলৈ, বৰাকলৈ আমাৰ প্ৰতিবাদ আমি লৈ যাবলৈ চেষ্টা কৰিছিলোঁ। কিন্তু সেইটো সময়তে যি হাইজেক হোৱাৰ এটা কথা আছিল, হাইজেক হৈ গ'ল। গতিকে হাইজেক হোৱাৰ পিছত আমাৰ যি স্বপ্ন আছিল আমি কা আন্দোলনটো সমগ্ৰ অসমতে, অসম মানে আজি এটা ধাৰণা লোৱা হৈছে যে অসম মানে অকল ব্ৰহ্মপুত্ৰ উপত্যকা, কিন্তু নহয়, অসম মানে পি টি এ ডিৰ ভাই ভনীসকলো পৰে, অসম মানে উত্তৰ কাছাৰ কাৰ্বি আংলাঙৰ ভাই ভনীসকলো পৰে, অসম মানে বৰাকৰ ভাই ভনীসকলো পৰে। সেইটো সময়তে যিটো সময়তে ছিক্স চিডিউলৰ কথা কোৱা হ'ল যে বৰা বি টি এ ডিত নালাগে, পাৰ্বত্য অঞ্চলত নালাগে, কিন্তু সেই সময়তে কিন্তু বি টি এ ডি বা পাৰ্বত্য অঞ্চলৰ পৰা অহা ছাত্ৰ-ছাত্ৰীয়ে কিন্তু গুৱাহাটীত প্ৰতিবাদ কৰিছিল। গতিকে আমাৰ এটা পৰিকল্পনা যে সৰ্বস্তৰত আমি লৈ যাব লাগিব আমাৰ আন্দোলনটো, কিন্তু তাৰ পৰিপ্ৰেক্ষিতত আমি কি দেখা দেখা পালোঁ যে ফিল্ড বাছি মানে আপোনালোকক এলাগী কৰা হ'ল, সম্পূৰ্ণৰূপে এলাগী কৰা হ'ল। আমি নিজা নিজাকৈ আমি প্ৰতিবাদ কৰিছিলোঁ, আমি বিভিন্ন জেগাত গৈছোঁ, হয় কিছুমান ক্ষেত্ৰত আমাক মাতিছে, নামাতা নহয়, কিন্তু আমি যি প্ৰতিবাদ আমি সৰ্বস্তৰত প্ৰতিবাদৰ কথা কৈছিলোঁ, আমি অৰ্থনৈতিক প্ৰতিবাদৰ কথা কৈছিলোঁ, অৰ্থনৈতিক স্বাৱলম্বিতাৰ কথা কৈছিলোঁ, মুন তালুকদাৰে এটা কথা কৈছিল যে হয় যি আলু, যি পিঁয়াজ, যি বিলাহী বৰপেটাৰ পৰা গুৱাহাটীলৈ আহি পাৰে, গুৱাহাটী সেই 2 টকাৰ বিলাহী পিঁয়াজ যে গুৱাহাটীলৈ আহি পৰে 40 টকা কেনেকৈ হয়, সেইবিলাক কথাৰ বিৰুদ্ধে মাত মাতিব লাগিব, অৰ্থনৈতিক স্বাৱলম্বিত কথা ক'ব লাগিব। হয় আমি প্ৰতিবাদ কৰিছিলোঁ, আমি প্ৰতিবাদ কৰিবলৈ গৈছিলোঁ যে হাৱাই চেণ্ডেল পিন্ধি বাছত উঠি পেলাই প্ৰতিবাদ কৰিবলৈ গৈছিলোঁ, আৰু তেওঁলোকে প্ৰতিবাদ কৰিব হৈছে 2200 টকাত আমি জোতা পিন্ধি 2,00,000 টকাত আমি গাড়ীত উঠি পেলাই প্ৰতিবাদ কৰিবলৈ। গতিকে প্ৰতিবাদৰ পাৰ্থক্য আছে, আন্দোলনৰ পাৰ্থক্য আছে। গতিকে আমি ছাত্ৰ সমাজৰ একত কোনো নিস্বাৰ্থভাৱে, কোনো আমাৰ বেনাৰ নাছিল, আমি নিস্বাৰ্থভাৱে আন্দোলন কৰিছিলোঁ। আমাৰ উদ্দেশ্য এটাই যে আমি পঢ়া শুনা কৰাৰ পিছত যাতে আমি স্বাৱলম্বী হ'ব, আমি চাকৰি পাওঁ, আমাৰ চাকৰিটো যাতে বেলেগে খাই নাযায়। গতিকে সেইসমূহ আগত অসমৰ জাতীয়তাবাদী চিন্তা বা অসমৰ যাতে অস্তিত্ব আগত ৰাখি পেলাই আমি আন্দোলন কৰিছিলোঁ, সম্পূৰ্ণভাৱে এলাগী কৰা হ'ল। গতিকে মুন তালুকদাৰৰ কথা কাষলৈ আহিব বিচাৰিছোঁ। তেওঁ কৈছে যে হাইজেক কৰা হ'ল, এলাগী কৰা হ'ল ছাত্ৰ সমাজ, ছাত্ৰ সমাজে আন্দোলনক প্ৰতিনিধিত্ব কৰিছিল বুলি আমিও জানো, প্ৰথম অৱস্থাত দেখা পোৱা গৈছে। এতিয়া আপুনি কি ক'ব যে ক্ষমতাৰ বাবেই ৰাজনৈতিক দল গঠন হ'ল, ক্ষমতাৰ বাবেই আন্দোলন হৈছিল, ৰাজনৈতিক দল গঠনৰ বাবে আন্দোলন হৈছিল নেকি? চাওক, গোটেই ঘটনাটো আপুনি 2019ৰ পৰা, মই 2015ৰ পৰা অলপ টানিব বিচাৰিছোঁ। কা আন্দোলনৰ পটভূমি যেতিয়া কা নাগৰিকতা সংশোধনী আইন সংশোধনী কৰা হ'ল, তাৰে পিছতে সদৌ অসম ছাত্ৰ সন্থাই যিটো বলিষ্ঠ কণ্ঠ ল'ব লাগিছিল সময়ে সময়ে দেখিবলৈ পোৱা নাই। যদিহে আপুনি চায় 2015 চনত তেওঁলোকে প্ৰতিবাদ কৰা বুলি কয়, সেই একে সদৌ অসম ছাত্ৰ সন্থাৰ উপদেষ্টা সমুজ্জ্বল কুমাৰ ভট্টাচাৰ্য 2016চনৰ নিৰ্বাচনত যেতিয়া সৰ্বানন্দ সোণোৱাল জয়ী হৈছিল, কিয় গামোচা পিন্ধাইছিলে? যদিহে সদৌ অসম ছাত্ৰ সন্থাই সঁচাকৈ 2016-17 কা বিৰোধ কৰিছিলে, তেনেহ'লে সেই একেটা সংগঠনৰ উপসভাপতি মণিমাধৱ মহন্তই কিয় এ জে পি আৰু বিজেপিৰ পৰা মিত্ৰজোঁটৰ হেৰি হৈ লোকসভাৰ নিৰ্বাচন খেলিলে? তপন গগৈ কিয় আজি ৰাজ্যিক বিজেপিৰ সাধাৰণ সম্পাদক হৈ আছে? এই জাতীয়তাবাদী মানুহখিনি যেতিয়া ৰাষ্ট্ৰীয়তাবাদত বিক্ৰী যায়, তেতিয়াই মানুহৰ মনত প্ৰশ্নৰ সৃষ্টি হয়। আৰু এই যে 16-17-19 যিটো স্বতঃস্ফূৰ্ত আন্দোলন, এই সময়ত কিন্তু সদৌ অসম ছাত্ৰ সন্থাই হয় ঠায়ে ঠায়ে আন্দোলন কৰিছে, কিন্তু যিটো স্বতঃস্ফূৰ্ত আন্দোলন সেইটো হোৱা নাছিলে। যেতিয়াই গুৱাহাটী বিশ্ববিদ্যালয়, কটন বিশ্ববিদ্যালয়, ডিব্ৰুগড় বিশ্ববিদ্যালয় ছাত্ৰ ছাত্ৰীসকলে স্বতঃস্ফূৰ্তভাৱে আন্দোলন কৰিলে, আন্দোলন নিয়ন্ত্ৰণ কৰিব নোৱাৰা হ'ল। আৰু সেই একেটা সময়তে কিন্তু চৰকাৰী পক্ষৰ লগত বিভিন্ন মেল মিটিঙত বিভিন্ন আলোচনাতো বহিবলগীয়া হৈছিলে ছাত্ৰ সন্থা। তাৰ পৰৱৰ্তী সময়ত কিন্তু ৰাজপথৰ আন্দোলনটোক খেলপথাৰলৈ লৈ যোৱা হ'ল, খেলপথাৰৰ দিনৰ দিনটো অন্নখন, তাতে প্ৰতিবাদী সভা, প্ৰতিবাদত কোনে ভাষণ দিব তাৰ এখন দীঘলীয়া লিষ্ট, প্ৰতিবাদী সত্তা নোহোৱা মানুহখিনিক শিল্পী সজাই তেওঁলোকৰ ডাঙৰ ডাঙৰ ভাষণ দিয়া হ'ল, কিন্তু যিসমূহ গণশিল্পীসকলক এলাগী কৰা হ'ল, ছাত্ৰ সমাজক তাত ভাষণ দিবলৈ দিয়া নহ'ল। আমি কোৱা নাই যে আমাৰ প্ৰতিনিধিক ভাষণ দিয়ক, কিন্তু যিসকল ছাত্ৰ সমাজে লাঠিৰ কোব খাইছিলে, লাঠিৰ মাৰ খাইছিলে, সেই ছাত্ৰ সমাজক এলাগী কৰা হ'ল, যাৰ ফলত জুবিন গাৰ্গৰ আহ্বানত হাজাৰ হাজাৰ মানুহ ওলাই আহিল। যে মানুহ গোটোৱাৰ এটা প্ৰতিযোগিতা হ'ল, আৰু এই প্ৰতিযোগিতাই কিন্তু ক'ৰবাত নহয় ক'ৰবাত কা আন্দোলনটোক স্তিমিত কৰিলে, আৰু কা আন্দোলনটো একাংশ সুবিধা মানুহৰ হাতত গ'ল, যাক নিয়ন্ত্ৰণ কৰিব পৰা হ'ল। আৰু সেইবাবে আজিৰ তাৰিখত এই পৰিৱেশ, আমি কোৱা নাই যে ৰাজনৈতিক দল গঠন কৰিব নালাগে, কিন্তু যিটো সময়ত ছাত্ৰ ছাত্ৰীসকলে সদৌ অসম ছাত্ৰ সন্থা, কৃষক মুক্তি সংগ্ৰাম সমিতি, এন এছ ৱাই,
আদি বিভিন্ন ছাত্র সংগঠনের প্রতিনিধি একেলগে প্রতিবাদ করেছিল ছাত্র সমাজের হয়ে। সেই ছাত্র সমাজের প্রতিবাদত পরবর্তী সময় কিন্তু আজি নতুন দল গঠন করার ক্ষেত্রে কৃষক মুক্তি সংগ্রাম সমিতি নাইবা সদৌ অসম ছাত্র সংগ্রামের একটা বৃহৎ ফাট কেতিয়াও একলগ হওয়া নাই। আমি বিচারিছিল আঞ্চলিক শক্তি একত্রিত হব লাগে। যদরে ছাত্র সমাজে একত্রিত হয়ে প্রতিবাদ করেছিল তাত কোনো দল সংগঠন নাছিল, কোনো সংগঠনের নেতা যাতে নিজের নেতৃত্ব লোক পরা নাছিল, ঠিক তেনেদরে এই দুটো আঞ্চলিক শক্তি আঞ্চলিক শক্তিটা ঐক্যবদ্ধভাবে যুঁজিব লাগিছিল, কিন্তু তাকে আমি দেখিলে পোৱা নাই। যিটো সময়ত অখিল গগৈ ডাঙরিয়ায় বারে বারে আহ্বান জানাইছে যে আমি একত্রিত হব লাগে, আজি অখিল গগৈ জেলত গৈছে কা আন্দোলনের বাবে, অসমীয়া মানুষের বাবে। সেই অখিল গগৈ এটা সময় যেটা অখিল গগৈ পলাক সাইমাক চিনাকি করে দিয়েছিল অসমের মানুষক, রহার টুলগেটর আন্দোলনের সময়ত যেতিয়া অখিল পলাক সাইমাক এরেস্ট করেছিল, সেই এরেস্ট করা পলাক সাইমাক মুক্তি করে আনছিল অখিল গগৈ। সেই অখিল গগৈ বিরুদ্ধে এতিয়া পলাক সাইমাই কৈছে যে রাজনৈতিক মূর্খামী ব্যাখ্যা দিছে। অখিল গগৈ আহ্বান জানিয়েছে এটা দল এটা প্রতীক, সেইটো যদিও রাজনৈতিকভাবে সম্ভব নয় একত্রিত হওয়াটা সম্ভব, আঞ্চলিক শক্তি ঐক্যবদ্ধ হব লাগে। সেয়ে যাতে এই আন্দোলনটির গইনালে কোনোয়ে নেতা বিধায়ক মন্ত্রী হব নয়, আজি অজিত কুমার ভূঁয়া ডাঙরিয়া সকলে সমালোচনা করেছে রাজনৈতিক সুবিধা লৈছে যে কা আন্দোলনের গইনালয়, কিন্তু কথাটা আমি এনেকেও চাব পারো যে অজিত কুমার ভূঁয়া যদি নগৈ কোনোবা বহি রাজ্যের পর আগর যে পরম্পরা চলি আসে গৈ কেনে সাংসদ হয়, সেই সাংসদের প্রথাটোত পরিবর্তন হয়েছে। আজি অজিত কুমার ভূঁয়া মানুষের হয়ে মাত দিছে সংসদত, তেনে এজন জাতীয়তাবাদী মানুষক যাওয়ার পিছত যেটা প্রশ্ন করেছে তেনেক্ষেত্রে সুবিধাবাদীক লো কিন্তু মানুষের প্রশ্ন করব, যখন আজির তারিখ জাতীয়তাবাদের নাম লো নতুন রাজনৈতিক দল গঠন করে নিজকে মন্ত্রী বিধায়ক হওয়ার সপন রচিছে, আজি হুজাইর কোনোবা আতর ব্যাপারী আর ব্যাপারীর সঙ্গে লগ লাগি নিজের কথা বার্তা পড়ছে রাজনৈতিক অঙ্ক করেছে, এই কথা শুন মানুষে বুঝি পাইছে। হ্যাঁ নিশ্চয়, মানে রাহুল কাশলে পুনর্ব নতুন রাজনৈতিক দল গঠন হল জাতীয় পরিষদ, জাতীয় পরিষদের মুখ্যমন্ত্রী কোন হব বলে আপনি ভাবে? জাতীয় পরিষদের মুখ্যমন্ত্রী কোন হব, তেওঁলোকে কিমানখন আসন পাব, কত কত বিজয় হব, এই অসমৰ জনগণে আহি থকা ভৱিষ্যতে তেওঁলোকক সঠিক প্রত্যুত্তর দিব। আর যদি আজি মই কৈ দিও অসমৰ জাতীয় পৰিষদৰ পৰা সেইজন ব্যক্তিক মুখ্যমন্ত্রী হব লাগে বুলি হয়তো তেওঁলোকৰ মাজত এটা বিভাজন সৃষ্টি হব পাৰে। আপুনি কোন হোৱাটো বিচাৰে মুখ্যমন্ত্রী? যোনে অসমক ভাল পায়, যোনে অসমৰ জনগণৰ কথা চিন্তা কৰে, আপুনি কাৰো নাম লব বিচৰা নাই, যোনে বিৰক্ত অসমীয়া জাতিক প্রতিনিধি কৰিব পাৰে, কোনো বিভাজন নোহোৱাকৈ, যিহেতু আজি আমি বিভাজন দেখি আছো অসমৰ জাতিৰ মাজতে, হয় যোনে বিভাজন সৃষ্টি নোহোৱাটো বিচাৰে, যোনে সকলোক একগোট কৰিব বিচাৰে, বিভিন্ন জাতি জনগোষ্ঠী ধৰ্ম বৰ্ণলোকক একত্ৰিত কৰি আগুৱাই নিব যাব পাৰে, তেনে এজন ব্যক্তিক বিচাৰো। আৰু যি ব্যক্তিয়ে কিন্তু ৰাষ্ট্ৰীয় কাষলৈ আত্মসমৰ্পণ কৰিব নোৱাৰে। আপুনি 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 জাতিটো বচোৱাৰ কথা আপুনি বাৰে বাৰে উল্লেখ কৰি আছে, যদি মানে জাতিটো বাচিবলৈ হ'লে আচলতে কোন মুখ্যমন্ত্ৰী হোৱাটো আপুনি বিচাৰে পৰৱৰ্তী 2021ত? এইটো সময়ৰ আগমন, আজি ৰাহুল ছেত্ৰী যদি কোনোবা এজন ব্যক্তিৰ নাম লৈ লওঁ, সেইজন ব্যক্তি যদি মুখ্যমন্ত্রী হয় তেনেহ'লে নিশ্চয় মই ক'লো হয়, কিন্তু সময় আহি আছে আর নিশ্চয় আহি থাকা সময় আগত আমি নিশ্চয় কম। আর বর্তমান তারিখত মুখ্যমন্ত্রী কোন হব সেই প্রতিযোগিতা তেখেতসকলে কৰিব নালাগে, বা আমিও নাম কব নালাগে, কিন্তু তেখেতৰ এটাই অনুরোধ যে আপোনালোক সকলে একগোট হোক, একগোট হওয়াটো অসমৰ জনগণে বিচাৰিছে, বিৰক্ত ছাত্র সমাজে বিচাৰিছে, যুবসমাজে বিচাৰিছে, আশা কৰো আপোনালোকে আমাৰ কথাবোৰ বুজি পাই আপোনালোকে একগোট হব বুলি। হয় মই হীরক পাত্রের কাষলৈ আহিব বিচাৰিছো, অসম জাতীয় পৰিষদৰ ভৱিষ্যত কি বুলি ভাবে? ভৱিষ্যত সম্পর্কে এতিয়া মই নকৰো আলোচনা নকৰো, কিন্তু এটা কথা কম যে অসমক এনেকুৱা এজন নেতা লাগে যোনে সংসদৰ মাজমজিয়াত অসমৰ হৈ কথা ক'ব পাৰে। এতিয়া বৰ্তমান যদি চাই যোৱা কেইবছৰমান আগত অন্ধ্ৰপ্ৰদেশৰ মুখ্যমন্ত্ৰী আছিল চন্দ্ৰবাবু নাইডু, তেওঁলোকৰ দল আছে টিডিপি, গতিকে টিডিপিয়ে সেই সময়ত নৰেন্দ্ৰ মোদী চৰকাৰক এটা কথা কৈছিল যে অন্ধ্ৰপ্ৰদেশক বিশেষ ৰাজ্যৰ মৰ্যাদা দিব লাগে, তেতিয়া নৰেন্দ্ৰ মোদীয়ে মানা কৰি দিছিল আৰু লগে লগে কেন্দ্ৰীয় মন্ত্ৰী হ'বৰ পৰা টিডিপিৰ পৰা মন্ত্ৰী ঘূৰাই লৈ আহিছিল, কেবিনেট মন্ত্ৰী দুজন পদত্যাগ কৰাই লৈ আহিছিল। গতিকে এনেকুৱা ধৰণৰ এটা ৰাজনৈতিক চিন্তা ভাৱনাৰ, এনেকুৱা ধৰণৰ জাতি প্ৰেমৰ এটা দল আমাক লাগে বা আমাক নেতা লাগে। কেইদিনমান আগতে এইটো বিজু জনতা দলৰ মুখ্যমন্ত্ৰী আছে, এতিয়াও হৈ আছে নবীন পাটনায়ক, নবীন পাটনায়কে এই এনে ধৰণৰ এটা কথা লৈ পেলাই যে উৰিষ্যাক বিশেষ ৰাজ্যৰ মৰ্যাদা লাগে, এই কথাটো লৈ পেলাই মনমোহন সিঙৰ ওচৰত গৈছিল। মনমোহন সিঙে তেতিয়া কৈছিল যে পইচাবোৰ গছত নালাগে, সেইটো কথা কোৱাৰ পিছত বিজু জনতা দলৰ মুখ্যমন্ত্ৰী বিজু পাটনায়কে শপত খাইছিল যে মই লাইফত মই জীৱনত কেতিয়াও কংগ্ৰেছ দলৰ মিত্ৰতা নকৰোঁ। গতিকে এনে ধৰণৰ ভাৱনা, এনেকুৱা ধৰণৰ পৰিৱেশ থকা, এনেকুৱা ধৰণৰ মানে দলতকৈ বেছি সবল নেতৃত্ব লাগে, কাৰণ আজিৰ তাৰিখত যদি চাওঁ বিভিন্ন সংগঠনৰ নেতাই আজিৰ তাৰিখত মুখ্যমন্ত্ৰী বা মন্ত্ৰীতকে বেছি মাত মাতিছে। আজি উদাহৰণ হিচাপে মই ক'বলৈ গৌৰৱবোধ কৰোঁ যে সমুদ্ৰ মতৰ বেছি মাত মাতিছে আজিৰ ক্ষেত্ৰত। গতিকে আমাক দল নালাগে, আমাক নেতা এনেকুৱা লাগে যে যি সংসদৰ যি বিধানসভাৰ মজিয়াত মাত মাতিব পাৰে। আজি বিজেপি দলৰ নেতা হৈ পৰিলে কন্দ চাংমাই হওক বা আমাৰ নৰ্থ ইষ্টৰ যিকেইগৰাকী মুখ্যমন্ত্ৰী, তেওঁলোকে বিধানসভাত ৰেজলিউশ্যন পাছ কৰাইছে যে কাৰ নামানো। গতিকে এনেকুৱা ধৰণৰ নেতা লাগে আমাক। আপুনি সমুদ্ৰ ভট্টাচাৰ্যৰ ৰাজনীতিত যোগদান কৰাটো বিচাৰে নাই নতুন দলত? মই ব্যক্তিগতভাৱে মই নিবিচাৰোঁ, কাৰণ অসমক এনেকুৱা এজন এটা প্ৰেচাৰ গ্ৰুপ লাগে যিয়ে সদায় চৰকাৰক
হেঁচাত ৰাখিব পাৰে বিভিন্ন নীতিসমূহ মানে নতুন দলটোৱে প্ৰেচাৰটো দিব নোৱাৰিব বুলি ভাবে নেকি আপুনি যিটো প্ৰেচাৰ দিব পাৰে নোৱাৰিব তেওঁলোকৰ কথা তেওঁলোকে কিমান দূৰ আগলৈ যাব কেনেকুৱা ৰোডমেপ এখন তেওঁলোকে আগত লৈ যাব গতিকে মই ব্যক্তিগতভাৱে কথাটো কৈছোঁ কাৰণ তেওঁলোক মই দেখিছোঁ যেতিয়াৰ পৰা জন্ম পাইছোঁ তেতিয়াৰ পৰা দেখিছোঁ যে হয় কোনোবাজন মানুহ কেইজনমান মানুহে আজি কথা অখিল গগৈৰ কথাই ক'ব সমঞ্জক মতভাজ্য বিভিন্ন সমস্যাৰ ছাত্ৰ ছাত্ৰীৰ সমস্যাৰ পৰা ৰাজনৈতিক সমস্যা মাত মাতি আহিছে গতিকে মই বিচাৰোঁ তেওঁলোকে সদায় এটা প্ৰেচাৰ গৈ হিচাপে কাম কৰি যাওক অসমৰ ৰাইজৰ হয় গতিকে অসমৰ ৰাইজৰ নিশ্চিতভাৱে এনেকুৱা ধৰণৰ নেতা বিচাৰিব নতুন দলক সমৰ্থন কৰেনে নতুন দলক সমৰ্থন কৰাৰ পূৰ্বে মই এটা কথা কওঁ যে নতুন দলে যিখিনি বৰ্তমান সময়ত কাৰ্যকাৰখানা যিখিনি কথাক লৈ মানুহে বিভ্ৰান্তিৰ সৃষ্টি হৈছে আজি পৰামৰ্শ এটা কমিটি প্ৰস্তুত কৰি দিয়া হ'ল কিন্তু যিটো বাকী জনগোষ্ঠীসমূহৰ যিসমূহ নেতা বা যিসমূহ কৃষক মুক্তি সংগ্ৰাম সমিতিয়ে বাৰে বাৰে আহ্বান জনোৱাৰ পিছতো একত্ৰিতভাৱে লোৱা নহ'ল আৰু পৰামৰ্শদাতা কমিটিয়ে যিটো পৰামৰ্শ দিছিল যে সকলো আঞ্চলিক শক্তি একত্ৰিত হ'ব লাগে আৰু প্ৰতিটো দফাই স্পষ্ট কৰি দিব লাগিছিল যিহেতু অসমৰ মানুহে অসমৰ হাইকমাণ্ড আৰু নতুন দলটোতকৈ প্ৰশ্ন আহিব সদৌ অসম ছাত্ৰ সন্থা আৰু অসম জাতীয় দ্ৰাৱিড় যুৱ ছাত্ৰ পৰিষদৰ ওপৰত কাৰণ যিখন অজিত কুমাৰ ভূঞাই পত্ৰ লিখি সদৌ অসম ছাত্ৰ সন্থাক আহ্বান জনাইছিলে আঞ্চলিক শক্তিৰ বিষয়ে আমি আলোচনা কৰোঁ কিন্তু তাৰ উত্তৰ আজিলৈকে নিদিলে তাৰ পৰৱৰ্তী সময়ত ৰাজনৈতিক দল গঠন হ'ল এতিয়া মানুহক কৈ আছে যে সদৌ অসম ছাত্ৰ সন্থা অৰাজনৈতিক হৈ থাকিব কিন্তু সদৌ অসম ছাত্ৰ সন্থাৰ নেতৃত্ব দীপাংকৰ নাথ আৰু লুৰিণজ্যোতি গগৈ ইফালে নতুন আঞ্চলিক দলটোৰ ক্ষেত্ৰত বিভিন্ন কাম কাজ কৰি আছে তেনে ক্ষেত্ৰত মানুহক কৈছে আছো অৰাজনৈতিক আছুৱে দুটাকৈ ৰাজনৈতিক দল গঠন কৰাৰ পিছত অৰাজনৈতিক বুলি কৈ থাকিব সেই কথাটো অসমৰ জনসাধাৰণে মানি নলয় আৰু আমি এইটো কোৱা নাই যে অৰাজনৈতিক হওক বা ৰাজনৈতিক হওক অসমৰ জনসাধাৰণৰ আঞ্চলিকতাবাদৰ ভেটিটো শক্তিশালী হ'ব লাগে মানুহক মিছা কথা কৈ মানুহক মিছা আশ্বাস দি যাতে জনসাধাৰণক বিভ্ৰান্তিৰ সৃষ্টি নকৰে আৰু 2021টোৱে অসমীয়া জাতীয়তাবাদ অসমৰ আঞ্চলিক শক্তি ধৰি ৰখাৰ শেষৰটো উপায় তেনে ক্ষেত্ৰত আজিৰ তাৰিখত যিটো প্ৰতিযোগিতা চলিছে মুখ্যমন্ত্ৰী কোন হ'ব আচলতে যদিহে যুদ্ধ জয় কৰিবলগীয়া সেনাপতিজন শক্তিশালী হ'ব লাগিব আৰু সেনাপতি হোৱাৰ গুণ থাকিব লাগিব যদিহে 126টা সমষ্টিৰ নিজৰ বলিষ্ঠ ৰূপত প্ৰাৰ্থীসমূহক জিকাই আনিব পাৰে তেওঁৱেই মুখ্যমন্ত্ৰী হ'ব কিন্তু আজিৰ তাৰিখত সেই পৰিৱেশ দেখিবলৈ পোৱা নাই কাৰণ এই গোপনে গোপনে যি প্ৰাৰ্থিত্ব বিক্ৰীৰ এটা প্ৰতিযোগিতা চলিছে মানুহক লগ কৰি ব্যৱসায়িক মানুহক লগ কৰি যি প্ৰাৰ্থিত্ব বিক্ৰীৰ এটা প্ৰতিযোগিতা চলিছে আৰু পুৰণি বটলত নতুন সুৰা ভৰোৱাৰ যি পৰিকল্পনা অৰ্থাৎ বিজেপিত থকা মানুহ এতিয়া আঞ্চলিক গণ আঞ্চলিক জাতীয় অসম জাতীয় পৰিষদত আছে আজি এ জি পিৰ পৰা যি এ জি পিক আজি বিশ্বাসঘাতক আখ্যা দিয়া হৈছে সেই এ জি পিত প্ৰাৰ্থিত্ব নোপোৱা মানুহে যদি নতুন ৰাজনৈতিক দলটোত যোগদান কৰে মানুহৰ মনত কিন্তু বিভ্ৰান্তিৰ সৃষ্টি হ'ব নতুন ৰাজনৈতিক দল গঠন হ'ল অসম জাতীয় পৰিষদ অসম জাতীয় পৰিষদৰ পৰা যদি আপোনালোকে অফাৰ হয় আপুনি গ্ৰহণ কৰিবনে ৰাহুল চেট্টি নাই সমগ্ৰ প্ৰথম কথাটো হৈছে তেওঁলোকৰ কাৰ্যপন্থা কি হ'ব তেওঁলোকৰ নেতৃত্ব কোনে কোনে ল'ব তেওঁলোকৰ যি সংবিধান তেওঁলোকৰ যি এজেণ্ডাসমূহ কেনেকৈ গোটেই এই গোটেই বস্তু চোৱাৰ পাছতে আমি তেনেধৰণৰ কথাবোৰ চিন্তা চৰ্চা কৰিব পাৰোঁ আৰু মই বাৰে বাৰে কৈছোঁ তেওঁলোকৰ শুভেচ্ছা আছে তেওঁলোকে শক্তিশালী অসমৰ সমস্যা যদি আপোনালোকে অফাৰ পঠায় তেতিয়া নাই প্ৰথম অফাৰটো আজি তাৰিখত আমি বিভিন্ন ঠাইৰ পৰা পাই আছোঁ কিন্তু সেই কথা নহয় যে আমি এনেই যাবলৈ যাওঁ বুলি আমি যাব নোৱাৰোঁ যিহেতু আমি এই বস্তু চাব লাগিব যে এই দলৰ নেতৃত্ব কি হ'ব তাৰ নেতৃত্ব কোনে ল'ব তাৰ কাৰ্যপন্থা কি হ'ব ভৱিষ্যতৰ দিনৰ দিনত যদি সেইখিনি প্ৰথমতে আপুনি প্ৰথম আমি চালি খাই চাব লাগিব তাৰপাছত আমি চিন্তা চৰ্চা কৰিব পাৰোঁ কৃষক মুক্তি সংগ্ৰাম সমিতিৰ নতুন ৰাজনৈতিক দল গঠন কৰিম বুলি কৈছে আপুনি সমৰ্থন কৰেনে কৃষক মুক্তি সংগ্ৰাম সমিতিৰ হ'ব লগা নতুন দলক নাই কৃষক মুক্তি সংগ্ৰাম সমিতিয়ে প্ৰথম তেওঁলোকে বাৰে বাৰে অনুৰোধ জনাইছে ছাত্ৰ সন্থাৰ লগত আমি এক লগ হ'ম বুলি ক'ৰবাত নহয় তেওঁলোকে নিজে কৈছে তেওঁলোকৰ নেতৃত্বসকলে কৈছে যে তেখেতসকলে আমাক ক'ৰবাত না ক'ৰবাত বিশ্বাসাৰ লোৱা নাই বা তেখেতে ক'ৰবাত না ক'ৰবাত তেওঁলোকে আমাক আমন্ত্ৰণ ৰক্ষা কৰা নাই যাৰ কাৰণে আমি পৃথকে এটা ৰাজনৈতিক দল আমি জন্ম দিবলৈ আগবাঢ়ি আছোঁ বুলি কৈছোঁ গতিকে তেওঁলোকৰো ৰাজনৈতিক অধিকাৰ আছে তেওঁলোকে নতুন ৰাজনৈতিক দলটো জন্ম দিয়ক কিন্তু পৃথকে পৃথকে নিৰ্বাচন খেলত আমি কেতিয়াও নিবিচাৰোঁ দুয়োটা পাৰ্টি একলগ হওক একলগ হৈ অসমৰ জনগণক প্ৰতিনিধি ঐক্যবদ্ধ হ'বনে আপুনি কিভাৱে আজি যি পৰিস্থিতি দেখিছোঁ ঐক্যবদ্ধ হ'বলৈ ক'ৰবাত ক'ৰবাত বিচৰা নাই যে তাৰ কাৰণে আজি হয়তো কৃষক মুক্তি সংগ্ৰাম সমিতি নতুন এখন দল জন্ম দিবলগীয়া হৈছে আৰু কিয় নহয় কিয় ঐক্যবদ্ধ হোৱা নাই বুলি ভাবে মই ভাবোঁ যে ক'ৰবাত না ক'ৰবাত তেওঁলোকে ৰাজনৈতিক ক্ষমতা বিচাৰিছে নেকি ছাত্ৰ সন্থা আৰু যুৱ ছাত্ৰ পৰিষদে ভাবে নেকি কৃষক মুক্তি সংগ্ৰাম সমিতি যদি আমাৰ লগত একলগ হয় তেওঁলোকক ৰাজনীতিৰ ক্ষমতা তেওঁলোকৰ হাতলৈ গুচি যাব আপুনি ভাবেনে 2021ত নতুন ৰাজনৈতিক দলটোৱে মানে আপোনাৰ 2021ত আশা কৰা ধৰণে আসন পাব বা চৰকাৰ গঠন কৰিব ভাবেনে আপুনি যদি পৃথকে পৃথকে নিৰ্বাচন খেলে আমি আশা নকৰোঁ আশা যিমান কৰিছে তাতকৈ একেবাৰে কম হয় কম সংখ্যক ভোট পায় যদি পৃথকে পৃথকে হয় যদি গতিকে তেওঁলোকে যদি শক্তিশালী ৰূপত আগবাঢ়ি আহিব বিচাৰিছে তেওঁলোকে যিমান আমাৰ আজিৰ তাৰিখত বিজেপিক হৰুৱাব কাৰণে ইমান সহজ নহয় আৰু তেওঁলোকৰ মাজৰে আজি কৃষক মুক্তি সংগ্ৰাম সমিতি হওক বা ছাত্ৰ সন্থাও তেওঁলোকৰ মজিয়াৰ পৰা কিন্তু বহুত এতিয়ালৈকে আগমন কৰি আছে বিজেপিলৈ এই কথাখিনি মন কৰিবলগীয়া আৰু এই
দুই শক্তি এই আমাৰ কৃষক মুক্তি আৰু অসম জাতীয়তাবাদ যুৱ ছাত্ৰ বা ছাত্ৰ তেওঁলোকে কিন্তু অসমৰ জাতীয় জীৱন সলনি কৰি দিব পাৰে এইটো আমি আগতো দেখি আহিছোঁ বা তেওঁলোকে বিভিন্ন সময়ত আমাক আমাক দেখাই আহিছে যে তেওঁলোকে এই গোটেই ব্যৱস্থাটো সলনি কৰি দিব পাৰে কিন্তু আজি এই দুইটা শক্তিৰ প্ৰতি আটাইতকৈ বেছি অসমৰ জনগণে যে বিশ্বাস কৰিছে এই দুই শক্তি কিয় একলগ নহয় এই ডাঙৰ প্ৰশ্ন অসমৰ জনগণৰ যদি এই দুই শক্তি একলগ নহয় তেতিয়াহ'লে হয়তো অসমৰ জনগণে তেওঁলোকৰ ওপৰত যি আস্থা বিশ্বাস আছে একেবাৰে হেৰুৱাই পেলাব আৰু 2021 চনত বুলিয়ে নহয় আহি থকা ভৱিষ্যতৰ দিনত তেওঁলোকে কিন্তু আগবাঢ়িব মই হীৰক পাত্ৰৰ কাষলৈ আহিব বিচাৰোঁ নতুন ৰাজনৈতিক দলটোক ৰাইজে আস্থা ল'ব বুলি আপুনি ভাবেনে নিশ্চয়কৈ তেওঁলোকে ঘৰে ঘৰে যাব লাগিব তেওঁলোকৰ শ্লোগান দিছে ইতিমধ্যে ঘৰে ঘৰে যাম গতিকে মই ভাবোঁ যে তেওঁলোকে ঘৰে ঘৰে যাব লাগিব শুভেচ্ছা আছে তেওঁলোকলৈ কিন্তু এটা কথা যে একলগ হ'ব লাগিব আমি বাৰে বাৰে কৈছোঁ একলগ হ'ব লাগিব হয় নিশ্চয়কৈ মানে একলগ হ'লে আপোনালোকে সমৰ্থন আগবঢ়াব একলগ হ'লে সমৰ্থন আগ নিশ্চয়কৈ আমাৰ বিজেপি বিৰোধী যিমানখিনি শক্তি আছে আমি একলগ হ'ব বিচাৰিছোঁ আমি নিজেও কৈছোঁ এইটো কথা যিহেতু আমি আন্দোলনখন আমি কৰিছোঁ তেতিয়াই কৈছিলোঁ যে আমি নিষিদ্ধ কৰিছিলোঁ বা কিবা বিভিন্ন ধৰণৰ কাৰ্যবন্ধ গ্ৰহণ কৰিছিলোঁ কিন্তু বাৰে বাৰে কোৱা হৈছে যে একলগ হ'ব লাগিব হয় দল বেছি থাকক আঞ্চলিক দল অসমত লাগে এটা প্ৰতিযোগিতা লাগে আঞ্চলিক দলৰ প্ৰতিযোগিতা লাগে ৰাষ্ট্ৰীয় ৰাজনীতি দলে যাতে ইয়াতে সোপনি পতিবলৈ সাহস নাপায় যিটো আজি চাউথৰ আমি যদি দক্ষিণ ভাৰতৰ ৰাজ্যসমূহত চলিতে দেখিম যে তাতে আঞ্চলিক ৰাজনৈতিক দলসমূহৰ এটা প্ৰতিযোগিতা সুস্থ প্ৰতিযোগিতা আছে গতিকে অসমতো এনেকুৱা এটা সুস্থ প্ৰতিযোগিতা লাগে আঞ্চলিক দলসমূহৰ মাজত লাগে যাতে অসমৰ আঞ্চলিক সমস্যাসমূহ সদনত বা বিধানসভাৰ মজিয়াত আমি উত্থাপন কৰিব পাৰোঁ আৰু মই মোন তালুকদাৰ কাষলৈ আহিব বিচাৰিছোঁ একেটা প্ৰশ্নই যদি নতুন ৰাজনৈতিক দলৰ পৰা আপোনালৈ কিবা বিশেষ অফাৰ আহে আপুনি নতুন ৰাজনৈতিক দলত যোগদান কৰিবনে অসম জাতীয় পৰিষদত কোনো ৰাজনৈতিকভাৱে যোগদান নকৰোঁ যদিও সমৰ্থন থাকিব যদিহে সকলো আঞ্চলিক শক্তি একত্ৰিত হয় আৰু যদিহে আঞ্চলিক শক্তি একত্ৰিত নহয় নিজৰ যে বিগ ব্ৰাদাৰ মনোভাৱ এই মনোভাৱ থাকিলে কিন্তু শাসনত পৰাস্ত হ'ব নিৰ্বাচনত পৰাজয় হ'ব বেলেগ যাব নালাগে অসমৰ ক্ষেত্ৰতে যদি চাই আজি বড়োলেণ্ডত কিন্তু BPF বা UPPLয়ে যিটো শক্তি ধৰি ৰাখিছে BJPয়ে আজি শংকিত তেওঁলোকৰ যিটো জাতীয়তাবাদ তেওঁলোকে যদি নিজকে যি আঞ্চলিকতাবাদৰ ভেটিটো শক্তিশালী কৰিব পাৰিছে তেনেহ'লে গোটেই অসমতে সেই ধাৰাটো আমি কিয় সৃষ্টি কৰিব পৰা নাই আজি কেৱল মুখ্যমন্ত্ৰী হোৱাৰ প্ৰতিযোগিতা নিজকে বিধায়ক নিজৰে সমষ্টি কেন্দ্ৰিক এই ব্যৱস্থাই কিন্তু অসমৰ জনসাধাৰণক ক্ষতি কৰিব কাৰণ ঐক্যবদ্ধ হৈ যদি আমি নিৰ্বাচন খেলোঁ আজি আঞ্চলিক গণমৰ্চা হওক গণশক্তি হওক আৰু যিসমূহ উপ আঞ্চলিক ৰাজনৈতিক দল আছে যিসমূহ ৰাভা হওক মিচিং হওক তিৱা হওক এই সকলক যদি আমি একত্ৰিতভাৱে ল'ব পাৰোঁ কাৰণ একত্ৰিতভাৱে নল'লে কিন্তু আমি কেৱল মাত্ৰ মুখতে কৈ থাকিব পাৰিম যে 21ৰ নিৰ্বাচনত BJPক পৰাস্ত কৰিব তেওঁলোকে কৈ আছে যে কাৰ বিৰোধী আন্দোলন তেওঁলোকে অব্যাহত ৰাখিব ৰাজনৈতিক দল গঠনৰ পাছত সদৌ অসম ছাত্ৰ সন্থাৰ সাধাৰণ সম্পাদক লুৰিণজ্যোতি গগৈ কথা জনাইছে যদি তেওঁলোকে পুনৰ আন্দোলন আৰম্ভ কৰে তেতিয়াহ'লে আপোনালোকে সমৰ্থন আগবঢ়াবনে ছাত্ৰ সমাজৰ প্ৰতিনিধি হিচাপে ছাত্ৰ সমাজৰ প্ৰতিনিধি হিচাপে আমাৰ ফালৰ পৰা স্বতঃস্ফূৰ্ত আন্দোলন থাকিব আৰু যিখনে সমৰ্থন অসম জাতীয় পৰিষদক আগবঢ়াবনে নবঢ়ায় অসম জাতীয় পৰিষদক সমৰ্থন আমি আগবঢ়াম যদিহে সকলো আঞ্চলিক শক্তি একত্ৰিত হয় আৰু যদিহে আঞ্চলিক শক্তি একত্ৰিত নহয় তেনেহ'লে আজি আপোনাৰ ষ্টুডিঅ'ত মই কৈ থৈ দিছোঁ অসম গণ পৰিষদে যিমানকেইখন আসন পায় আঞ্চলিক শক্তি যদি একত্ৰিত নহয় সিমানকেইখন আসন পোৱাও যোগ্যতা মানে সম্ভৱ নহ'ব কাৰণ নিজেই জিকিবৰ বাবে নহয় কাৰণ বিধানসভাৰ মজিয়াত অসমীয়া জাতীয়তা শক্তিটো ৰক্ষা কৰিবলৈ হ'লে একক সংখ্যাগৰিষ্ঠতা ৰাখিব আজি নাগপুৰ বা হিন্দুত্ববাদৰ ৰাজনীতিক যদি প্ৰতিহত কৰিব লাগে আঞ্চলিক শক্তিয়ে মূৰ দাঙি থিয় হ'ব লাগিব কিন্তু তাকে যদি নহয় যদি আমি বিভাজন হৈ থাকে আজি নিজৰ মাজত ক্ষমতা কেন্দ্ৰিক ৰাজনীতি হৈ থাকে সিয়ে কিন্তু অসমীয়া জাতিক ক্ষতি কৰিব আৰু আমি যিটো আঞ্চলিক শক্তিৰ কথা কওঁ জাতীয়তাবাদৰ কথা কওঁ আঞ্চলিক অৰ্থনৈতিক বিপ্লৱৰ কথা কওঁ ই কিন্তু অনাগত 10 বছৰ পিছত আকৌ আমাৰ প্ৰজন্মই বিশ্বাস নকৰিব কা এখন ৰাষ্ট্ৰীয় আইনখন বাতিল কৰিব নোৱাৰে বুলি আপুনি ইয়াৰ পূৰ্বে উল্লেখ কৰিছে সদৌ অসম ছাত্ৰ সন্থাই কৈ আছে যে আমি কাৰ বিৰুদ্ধে আন্দোলন কৰি যাম সদৌ অসম ছাত্ৰ সন্থাই ঠিক কোৱা নাই অসম জাতীয় পৰিষদে আন্দোলন কৰি যাব বা সদৌ অসম ছাত্ৰ সন্থাই আন্দোলন কৰি যাব বুলি ৰুণজ্যোতি গগৈয়ে জনাইছে যে আন্দোলন কৰি যাব কা বাতিল কৰিবৰ বাবে কিন্তু তাৰ বিপৰীতে কা বাতিল কৰিবৰ বাবে আন্দোলন কৰি যাম বুলি কোৱাতকৈ সদৌ অসম ছাত্ৰ সন্থা বা আন আন ৰাজনৈতিক বা আন আন অৰাজনৈতিক যিসমূহ সংগঠন আছে সেই সংগঠনসমূহে অসম চুক্তি কাৰ্যকৰী কৰিম বুলি আন্দোলন কৰিলে কিবা ভুল হ'ব নেকি নাই আচলতে এতিয়া আমি সকলোৱে জানোৱে ইতিমধ্যে আইন হৈ পৰিছে আৰু তাক যদি অসম চুক্তিখন কাৰ্যকৰ হয় তেতিয়াহ'লে দেখোন বিদেশী সমস্যাৰ সমাধান হ'ব খিলঞ্জীয়াৰ ভূমি অধিকাৰ সুৰক্ষিত হ'ব গতিকে আমি যদি ভাবোঁ যে অসম চুক্তি স্বাক্ষৰিত হোৱাৰ পাছত আজি অসম চুক্তি যিটো কাৰ্যকৰী হোৱা নাই অসম চুক্তি কাৰ্যকৰীকৰণৰ বাবে যদি আন্দোলনটো কৰি যায় কিবা ভুল হ'ব নেকি সেইটো তাত ভুল নহ'ব আৰু এই হোৱাটো আমি সকলোৱে বিচাৰিছোঁ আৰু ছাত্ৰ সন্থাই যোৱা বছৰ বছৰ ধৰি এই কথাবোৰ বিচাৰি আছে গতিকে আজি কাৰ বিৰুদ্ধে আন্দোলন কৰাতকৈ ভাল যদি ইয়াত আমি গুৰুত্ব সহকাৰে লওঁ তেতিয়াহ'লে কবাৰ স্পষ্টকৈ আছে যে অসমৰ জাতি অসমৰ জনগোষ্ঠী একেবাৰে সুৰক্ষিত থাকিব তাৰ ওপৰত বেছি গুৰুত্ব দিয়াটো ময়ো বিচাৰোঁ মানে কাতকৈ আপুনি ক'ব বিচাৰিছে যে অসম চুক্তি কাৰ্যকৰীকৰণৰ বাবে আন্দোলন কৰিব লাগে সেই কথাটো আপুনি কৈছে আৰু যদি কাৰ্যকৰী হৈ যায় তাৰ পাছতো অসম সুৰক্ষিত থাকিব অসম অসমীয়াৰ হাতত থাকিব অসমৰ প্ৰতিটো অসমীয়া মানুহৰ হাতত থাকিব হয় পুনৰ আপোনাৰ কাষলৈ আহিব বিচাৰিছোঁ মই একেটা প্ৰশ্নই আপোনাক শেষৰবাৰৰ বাবে কৰিব বিচাৰিছোঁ যে সদৌ অসম ছাত্ৰ সন্থা আৰু AJYCPৰ মঞ্চৰ পৰা গৈ এটা ৰাজনৈতিক দল গঠন হ'ল তাৰ পৰা যদি আপোনালৈ অফাৰ আহে আপুনি এজন ছাত্ৰ সমাজৰ প্ৰতিনিধি আপুনি সেই অফাৰ গ্ৰহণ কৰিবনে
কথাটো হল যে মই বিশ্ববিদ্যালয়ৰ প্ৰতিনিধিত্ব কৰি যিহেতু আজি এটা সন্মানীয় পদত আছোঁ, গতিকে মই প্ৰথম কথা মই ছাত্ৰ-ছাত্ৰীৰ সমস্যা সমাধান কৰিব লাগিব। তাৰপিছত ভৱিষ্যত পৰিকল্পনা বেলেগ কথা। মোক এতিয়া যেতিয়ালৈকে মই কটন বিশ্ববিদ্যালয়ৰ সভাপতি পদৰ আছোঁ তেতিয়ালৈ মই কোনো ধৰণৰ ৰাজনৈতিক দলত যোগদান নকৰোঁ, কাৰণ মোক ছাত্ৰ-ছাত্ৰীসমূহে যিহেতু মোক ছাত্ৰ-ছাত্ৰীৰ সমস্যা সমাধানৰ অৰ্থে মোক ভোটদান কৰিছে, গতিকে মই বৰ্তমান সময়লৈ নাহোঁ। আৰু মই এটা কথা লগতে কৈ থৈ দিওঁ যে আমাৰ বৰ্তমান সময় কা আন্দোলনৰ পিছত এনেকুৱা এটা পৰিৱেশ আহিছে যে অসম মানে অকল ব্ৰহ্মপুত্ৰ উপত্যকা। আমি সদায় কৈছোঁ যে দিল্লী আমাক প্ৰবঞ্চনা কৰিছে, কিন্তু দিছপুৰে যে পাৰ্বত্য শাসিত অঞ্চলকেইটা বা বৰগ প্ৰবঞ্চনা কৰিছে সেই কথা আমি কোৱা নাই। গতিকে যদি সঁচাকৈ বৃহত্তৰ অসমীয়া জাতি এটা গঠন কৰিব লাগে, সঁচাকৈ যদি বৃহত্তৰ অসমীয়া জাতিৰ কথা আমি কওঁ, তেতিয়াহ'লে নিশ্চয়কৈ আমি গোটেইকেইটা অঞ্চল, গোটেইকেইটা জাতি জনগোষ্ঠীৰ মানুহকে আমি সামৰি ল'ব লাগিব। গতিকে মোৰ অনুৰোধ গোটেইকেইটা দল সংগঠনকে, ৰাজনৈতিক সংগঠন, অৰাজনৈতিক সংগঠন, যে আপোনালোকে প্ৰত্যেকটো জাতি জনগোষ্ঠীৰ প্ৰত্যেকটো অঞ্চলৰ মানুহকে আপোনালোকৰ দায়েৰালৈ আনক, আপোনালোকৰ সংগঠনৰ মাজলৈ আনক, আপোনালোকৰ তালৈ আপুনি বিয়পি পৰক। গতিকে মই আশা কৰিম যে তেতিয়াহে অসমৰ জাতীয়তাবাদটো আৰু অধিক শক্তিশালী হ'ব। আৰু দল গঠনে সমস্যা সমাধান কৰিব বুলি ভাবেনে? মই আপোনাক আকৌ আহিব বিচাৰিছোঁ। নতুন ৰাজনৈতিক দল গঠনে কেইবাটাও দল যিহেতু গঠন কৰিছে, বিভিন্নজনে কৈ আছে দল গঠন হ'ব, অসমত কেইবাটাও আঞ্চলিক দল গঠন হ'ব, গতিকে অত্যাধিক দল গঠনে অসমৰ সমস্যা সমাধান কৰিব বুলি ভাবেনে? আপুনি সমস্যাৰ সমাধান তেতিয়াই হ'ব যেতিয়া ৰাজনৈতিকভাৱে তেওঁলোকে অধিকাৰসমূহ পাব, যদি তেওঁলোকে ডিছপুট দখল কৰিব পাৰিব বা দিল্লীলৈ যাব পাৰিব তেতিয়া সমস্যাৰ সমাধান হ'ব। আৰু যদি পৃথকে পৃথকে নিৰ্বাচন খেলে, স্পষ্টকৈ কৈছে তেওঁলোকে একেবাৰে আসন নাপাব, অসমৰ মানুহ বিভ্ৰান্তিত পৰিব, কাক ভোট দিম কাক নিদিওঁ বুলি, কোনে জাতীয়তাবাদী সত্তা লৈ আছে। যিহেতু আজি কৃষকমুক্তি আন্দোলন কৰিছে, এ জে ৱাই চি পি কৈছে, আছুৱে কৈছে, লাচিত সেনাই কৰিছে, গতিকে তেওঁলোকে সকলোৱে পাঁচটা পাৰ্টি একেখন সমষ্টিত খেলে, অসমৰ জনতাই কাক ভোট দিব? অৰ্থাৎ বিজেপিক জয় কৰিবৰ কাৰণে বি টিম হিচাপে সহায় কৰাৰ নিচিনা হ'ব। যদি একগোট নহয়, একগোট হ'বই লাগিব, তেতিয়া তেওঁলোকে অধিকাৰসমূহ সাব্যস্ত কৰিব পাৰিব আৰু তেওঁলোকে ডিছপুট দখল প্ৰথম টাৰ্গেট হ'ব। তাৰপাছত তেওঁলোকে দিল্লীত কেনেকৈ গুজৰি উঠিব, দিল্লীত কেনেকৈ সিংহৰ কথা ক'ব পাৰিম, তাৰ কাৰণে তেওঁলোকে প্ৰস্তুতি চলাব লাগিব এই মুহূৰ্তত। কিন্তু ডিছপুটৰ কাৰণে দল গঠনে বিজেপিক প্ৰভাৱিত কৰিব ভাবেনে? আপুনি দল গঠনে কিদৰে পৰাহিত কৰিব তাক লৈ এটা প্ৰশ্নৰ সৃষ্টি হয়। যিদৰে ৰাহুলে কৈছে পৃথকে পৃথকে যদি আঞ্চলিক দল গঠন কৰে, মানে দল গঠন কৰা আৰু দলৰ লগত আঞ্চলিকতাবাদৰ কথাটো, অসমৰ মানুহে দল গঠন কোনো মানে আঞ্চলিক দল, সেয়া ৰাষ্ট্ৰীয় ৰাজনৈতিক দল নহয়। সেয়েহে অসমৰ মানুহে দল গঠন কৰি যাতে কা বিৰোধী ভোটটো বিভাজন নকৰে, কাৰণ মই পূৰ্বতে কৈছোঁ যে যিসমূহ কংগ্ৰেছী মানুহ আছে তেওঁলোকৰ ৰাজনৈতিক বিকল্প সদায় কংগ্ৰেছ, এ আই ডি এফৰ মানুহখিনি ৰাজনৈতিক বিকল্প এ আই ডি এফ। তেনেক্ষেত্ৰত কা বিৰোধী ভোটটো যদি একত্ৰিতভাৱে লাগে, আমি ৰাষ্ট্ৰীয় ৰাজনৈতিক দলৰ লগত মিত্ৰতা হোৱাৰ কথা কোৱা নাই, বা সাম্প্ৰদায়িক কোনো শক্তি হিন্দুৱে হওক বা মুছলমানেই হওক তেওঁলোকৰ লগত একত্ৰিত হোৱাৰ কথা কোৱা নাই, কিন্তু আঞ্চলিক শক্তি যদি একত্ৰিত নহয় তেনেহ'লে কিন্তু 21ত স্পষ্ট কথা শাসনাধিষ্ঠ চৰকাৰখনক পতন ঘটোৱাটো সম্ভৱ নহ'ব। আৰু আমি ছাত্ৰ সমাজৰ হৈ আমি কোনো দলক সমালোচনা কৰা নাই, আমি কেৱল প্ৰশ্ন কৰিছোঁ জাতীয় অস্তিত্বৰ সংকট, কাৰণ এই সংকটৰ সময়ত যদি আমি একত্ৰিত নহওঁ, আৰু দ্বিতীয় কথা আঞ্চলিক শক্তিটো কিদৰে থিয় হ'ব যদি একে সেই ৰাষ্ট্ৰীয়তাবাদী ভাৱধাৰাৰ মানুহখিনিয়ে টিকেট নাপায়, নতুন আঞ্চলিক দলটোক যোগদান কৰি কেৱল নিৰ্বাচন খেলিব বিচাৰে, এই ব্যৱস্থাটো কিন্তু অসমত আকৌ ক্ষতি কৰিব। যিদৰে কংগ্ৰেছৰ পৰা বিজেপিত যোৱা মানুহখিনিয়ে ক্ষতি কৰিছে, বিজেপিৰ পৰা আকৌ যদি জাতীয়তাবাদী পৰিষদত অসম জাতীয় পৰিষদত মানুহখিনি আহে, জাতিটোক আকৌ ক্ষতি কৰিব। সেয়েহে অসমৰ মানুহে খুব সাৱধানে খোজ দিব লাগিব এই সময়ত। অসমৰ মানুহে আঞ্চলিক শক্তিৰ ভেটিটো সুদৃঢ় কৰাৰ এটা সুবৰ্ণ সুযোগ। সমান্তৰভাৱে আপুনি যিটো কৈছে অসম চুক্তিৰ প্ৰতিটো দফাই কাৰ্যকৰী কৰিব লাগিব, কেৱল 6নং দফাই নহয়, আজি 6নং দফাটো কিছুমান বিসংগতি থোৱা পৰিলক্ষিত হৈছে। আজি গোৰ্খা জনগোষ্ঠীটোক সেই বিষয়বস্তুৰ সময়ত অন্তৰ্ভুক্ত হোৱা নাই, যাৰ বাবে গোৰ্খা ভোটাৰসকলে আজিৰ তাৰিখত শংকিত, কাৰণ গোৰ্খা ভোটাৰ 2011 চনৰ সমীক্ষাতেই প্ৰায় 20 লাখৰো অধিক আছে, কিন্তু চৰকাৰী তথ্য অনুসৰি 6 লাখ আছে, অৰ্থাৎ এই বাকী মানুহখিনিয়ে নিজকে অসমীয়া বুলি পৰিচয় দিছে। তেনেক্ষেত্ৰত যদি আমি অসম চুক্তিৰ 6নং দফাই তেওঁলোকক অৱমাননা কৰে, তেওঁলোকে নিজকে পৰৱৰ্তী সময়ত অসমীয়া বুলি কোৱাতকৈ গোৰ্খা বুলি ক'ব। সেয়েহে সকলো জনগোষ্ঠীক একত্ৰিতভাৱে অসম চুক্তিৰ প্ৰতিটো দফা কাৰ্যকৰী হৈ সীমান্ত চিল কৰি বাংলাদেশী সমস্যা সমাধান কৰি অসমত সাংবিধানিক ৰক্ষা কবচ লাগে, যাতে অসমক লৈ আৰু কোনে বাংলাদেশী সমস্যাক লৈ পৰৱৰ্তী সময়ত ৰাজনীতি কৰিব নোৱাৰে। যেতিয়া বিজেপি চৰকাৰলৈ আহিছিলে তেওঁলোকে কৈছিলে যে বাংলাদেশীসকলে তালি টোপোলা বান্ধিব লাগিব, পৰৱৰ্তী সময়ত আকৌ সেই নকৰি আকৌ সংস্থাপন দিয়াৰ কথাহে আহিলে। এই যাতে বিশ্বাসঘাতক সৃষ্টি নকৰে, জাতীয় নায়কৰ যাতে জাতীয় খলনায়ক হৈ নপৰে, তাৰ বাবে সকলো ঐক্যবদ্ধ হ'ব লাগে। শেষৰ মানে সময় ইতিমধ্যে হৈ আহিছে, আমি শেষ কৰিব লাগিব। মই ৰাহুলৰ কাষলৈ আহিব বিচাৰিছোঁ। শেষৰটো প্ৰশ্ন, অসম গণ পৰিষদৰ প্ৰতি যি অভিযোগ আছে, অসম গণ পৰিষদে ৰাইজৰ জাতীয় স্বাৰ্থত মাত মতাত যিদৰে সফল হ'ব বুলি ৰাইজে আশা কৰিছে সেইদৰে সফল নহ'ল। অসম জাতীয় পৰিষদ নতুনকৈ ৰাজনৈতিক দলৰ গঠন হৈছে একেখন আঁচুৰ মঞ্চৰ পৰা গৈ, গতিকে আপুনি ভাবেনে অসম গণ পৰিষদৰ যি অভিযোগ প্ৰতি যি অভিযোগ আছে সেই অভিযোগ নচ্ছাদ কৰি আঁচু বা এ জে ৱাই চি পিৰ মঞ্চৰ পৰা যি নতুন ৰাজনৈতিক দল গঠন হ'ল সেই ৰাজনৈতিক দলে অসমৰ জাতীয় সমস্যা সমাধান কৰিব পাৰিব বুলি?
জাতীয় সমস্যা সমাধান তেতিয়া যাতে তাত শক্তিশালী অসমীয়া জাতীয়তাবোধ থকা মানুহ থাকিব। এতিয়া জাতীয়তাবোধ আছে বুলি আপুনি ভাবেনে নাভাবে? আজি যিসকল আছে তেওঁলোকে ৰাজনীতি পথাৰ যোৱাৰ লগে লগে এই জাতীয়তাবোধটো যদি নাইকিয়া হৈ যায় তেতিয়া পুনৰ এবাৰ প্ৰতাৰণা কৰা হ'ব এই নতুন দলৰ পৰা অগপৰকে বেছি তেওঁলোকক আমি তুচৰ তালিকা কৰিব বাধ্য হ'ম। গতিকে যিসকলে অসম জাতীয় পৰিষদৰ নেতৃত্ব ল'বলৈ গৈ আছে তেখেতসকল যি আজিলৈকে যি জাতি হত্যা তেওঁলোকে যি জাতিৰ কথা কয় এই জাতীয়তাবোধ সদায় থাকক। কিন্তু আমিও পাহৰি যাব নালাগে যে প্ৰফুল্ল কুমাৰ মহন্তই কিন্তু সেই সময়ত এই জাতীয়তাবাদৰ কথাই কৈছিলে। কিন্তু এইগৰাকী প্ৰফুল্ল কুমাৰ মহন্তই ভৱিষ্যত দিনত আহি কি কথা ক'লে, আমি অতুল বৰাই কি জাতীয়তাবাদৰ কথা কৈছিলে, ভৱিষ্যত দিনত আহি কি কাম কৰিলে, কেশৱ মহন্তই কিখিনি কাম কৰিলে, এই কথাটো আমি পাহৰি জানে। গতিকে আজিও কিন্তু অসমৰ জনগণে এটাই অতি আস্থাৰে অতি আগ্ৰহে বাট চাই যে কোনে নেতৃত্ব ল'ব আৰু তাৰ নেতৃত্বই কোন দিশ ল'ব, হয়তো আমি অতি শীঘ্ৰে অতি কম সময়তে দেখিবলৈ পাম। আৰু যদি তেওঁলোকে সঁচাকৈ অসমৰ জাতিৰ কাৰণে যদি তেওঁলোকে মাত মাতিব পাৰে, অসমৰ মন জনগণৰ মনৰ মাজত যাবলৈ পাৰে, তেতিয়া চিৰদিন কাৰণে তেওঁলোকে জিলিকি থাকিব। যদি নোৱাৰে কিন্তু চিৰদিন কাৰণে অসমৰ জনগণৰ মাজত একেবাৰে অসম জাতীয় পৰিষদ হেৰুৱাই পৰিব। হয়, মই আপোনাৰ কাষলৈ আহিব বিচাৰিছোঁ হীৰক পাটোৱাৰীৰ কাষলৈ। শেষৰটো প্ৰশ্ন, কা আন্দোলনৰ বাবে পৰৱৰ্তী আপোনালোকৰ স্থিতি কি হ'ব? নিশ্চিতভাৱে আমাৰ স্থিতি এটাই যে আমি কা নামানিবলৈ কৈছিলোঁ, এতিয়াও নামানো আৰু ভৱিষ্যতেও নামানো। আমি আমাৰ স্থিতি স্থিতি মানে আন্দোলন কৰি কা বাতিল কৰিব পৰা যাবনে? আপুনি বৰ্তমান সময়ত যিহেতু পৰিৱেশ নাই, আমি আন্দোলন আৰু আইনী যুদ্ধ সমানে চলাব লাগিব। ইতিমধ্যে অসমৰ ফালৰ পৰা বহুকেইখন পিটিশ্যন ফাইল হৈছে, গতিকে আমি তাতে সহযোগ কৰিম। যিহেতু যি সংগঠনে নকৰক কিয় আমি সহযোগ কৰিম। লগতে আমি ৰাস্তাত আমি যি ৰাজপথত আন্দোলন চলাইছিলোঁ, যদিহে কৰোণাৰ এই বিভীষিকাময় পৰিৱেশসমূহ পুনৰ ভাল হয় তেতিয়া আমি নিশ্চিতভাৱে আমি গোটেইখন বিশ্ববিদ্যালয় মহাবিদ্যালয় একগোট হৈ যি আমি আন্দোলন কৰিছোঁ সেই আন্দোলন পুনৰবাৰ ৰাজপথত চলাই নিম। শেষৰটো প্ৰশ্ন মোন তালুকদাৰলৈ, একেটা প্ৰশ্ন, নাগৰিকত্ব সংশোধনী আইনৰ বিৰুদ্ধে আপোনালোকৰ যি সংগ্ৰাম, সেই সংগ্ৰাম অব্যাহত থাকিব নে আপোনালোকে সেই সংগ্ৰামৰ পৰা আঁতৰি আহিব? নিশ্চিতভাৱে যেতিয়ালৈকে নাগৰিকত্ব সংশোধনী আইন বাতিল নহয় সেই সংগ্ৰাম অব্যাহত থাকিব। সংগ্ৰাম দুই ধৰণৰ হ'ব, ৰাজপথৰ প্ৰতিবাদো হ'ব, কাৰণ 2021ত যিখন চৰকাৰ আহিব তেওঁলোকে যিয়ে চৰকাৰ নহওক স্পষ্টভাৱে ক'ব লাগিব যে বিধানসভাৰ মজিয়াত কাখন কোনো কাৰণত গ্ৰহণ কৰা নহ'ব, আৰু সেই পত্ৰ সেই সিদ্ধান্তটো ৰাষ্ট্ৰপতিলৈ প্ৰেৰণ কৰিব লাগিব। সেয়া নতুন আঞ্চলিক দলেই হওক বা আন যিয়ে হওক প্ৰতিবাদ হ'ব, কাৰণ সবুজুৰে প্ৰতিবাদ কৰিব লাগিব। যিহেতু এখন ৰাষ্ট্ৰীয় আইন, তাৰ পৰা অসমক কিদৰে বচাই ৰাখিব পাৰি তাৰ বাবে প্ৰতিবাদ হ'ব। ছাত্ৰ সমাজে ঐক্যবদ্ধভাৱে প্ৰতিবাদ কৰিব আৰু ৰাজনৈতিকভাৱে চিন্তা কৰিব লাগিব বিষয়টো, আইনীভাৱে যুঁজিব লাগিব। PIL ইতিমধ্যে আইনী যুঁজ চলি আছে, সেয়েহে সকলোৱে ঐক্যবদ্ধভাৱে যুঁজিব লাগিব। আৰু আমি শেষৰটো আহ্বান ছাত্ৰ সমাজৰ তৰফৰ পৰা যে আঞ্চলিক শক্তিসমূহ একত্ৰিত হওক, শাসনাধিষ্ঠ চৰকাৰখনক পতন ঘটাক, সকলোৱে নিজৰ যিটো বিগ ব্ৰাদাৰ মনোভাৱ ত্যাগ কৰিব লাগে। কাৰণ আমি যিটো সময়ত কা আন্দোলন হৈছিলে চৰকাৰী পক্ষত থকাৰ পিছতো ৰাজনৈতিক সেই লোভনীয় পদবী ত্যাগ কৰি আমি কা আন্দোলন কৰিছোঁ, তেনেক্ষেত্ৰত আজিৰ তাৰিখত কিয় নিজৰ কৃষক মুক্তি সংগ্ৰাম সমিতি আৰু সদৌ অসম ছাত্ৰ সন্থাৰ যিটো সমভাৱাসম্পন্ন কথা এটা আহে, তেওঁলোকৰ আদৰ্শ নিমিলে, এই কথাবিলাকে অসমৰ মানুহে প্ৰশ্ন কৰিব। সেয়েহে শেষৰ আহ্বান যে সকলো ঐক্যবদ্ধ হওক, কাৰণ নিৰ্বাচন বেছি দিন নাই। এটা যদি ৰাষ্ট্ৰীয় ৰাজনৈতিক দলক পৰাস্ত কৰিব লাগে আঞ্চলিক শক্তিয়ে, সময় খুব কম আছে। কেৱল মাত্ৰ প্ৰেছ মিট দি অফিচ লৈ যোগদান কাৰ্যসূচীয়ে সীমাবদ্ধ হৈ থাকিলে নহ'ব, হৰ্ডিং লগালে সীমাবদ্ধ নহ'ব। অসমীয়া মানুহৰ ঘৰে ঘৰে যাব লাগিব ঐক্যবদ্ধভাৱে। তিনিওগৰাকী ছাত্ৰ প্ৰতিনিধিক আমি ধন্যবাদ জ্ঞাপন কৰিছোঁ, আৰু প্ৰথমবাৰৰ বাবে ষ্টুডিঅ'ত তিনিওগৰাকী ছাত্ৰ প্ৰতিনিধি একগোট হৈছে আৰু একেলগে ষ্টুডিঅ'ত অতিথি হৈছে। তিনিওগৰাকীয়ে ধন্যবাদ জ্ঞাপন কৰিছোঁ। অসমৰ ৰাইজে এইসকল ছাত্ৰ প্ৰতিনিধিৰ ওপৰত আশা কৰে। ছাত্ৰ প্ৰতিনিধিসকল হৈছে অসমৰ ভৱিষ্যত, আৰু এইসকল ছাত্ৰ প্ৰতিনিধিয়ে পৰৱৰ্তী সময়ত তেওঁলোকে যিখিনি কথা কৈছে বা তেওঁলোকৰ যিখিনি কৰ্মধাৰা, সেই কৰ্মধাৰা কেনেদৰে আগবঢ়াই নিয়ে তাৰ ওপৰত অসমৰ প্ৰতিগৰাকী মানুহৰ দৃষ্টি নিবদ্ধ থাকিব। আৰু এই অনুষ্ঠানৰ পৰা মই নেত্ৰজিৎ বৰা বিদায় লৈছোঁ। পুনৰবাৰ এই তিনিওগৰাকী ছাত্ৰ প্ৰতিনিধিক ধন্যবাদ জ্ঞাপন কৰিছোঁ।